আপুনি যেতিয়া ভাল বেটিং কৰি আছে তেতিয়া ৰান আউট হোৱাটো হতাশজনক। এইটো ঘটিব পাৰে আপোনাৰ নিজৰ দোষত অথবা আপোনাৰ সংগীৰ ভুলত। ধপাতে আপোনাৰ ক্ষতি কৰে। আপুনি যেতিয়া ধূমপান কৰি আছে তেতিয়া আপোনাৰ কাষত আৰু কোনোবাই ধূমপান কৰিছে। স্মাৰ্ট হওক, ধপাতৰ পৰা দূৰত থাকক, ৰান আউট নহ'ব। মিছা ক'লে কিডাল হ'ব হে? সি মাথা মুণ্ড বুজি নোপোৱা কথা কিবা এটা দুটা নে? বাহিৰৰ মানুহৰ কি সাধ্যতাক কিবা এটা শিকাবলে, গতিকে এইটো কামো ময়ে কৰিব লাগিব। ৰজা পথাৰৰ মাননীয় বিধায়কক আপুনি এক্স মিনিষ্টাৰে কিটো শিকাবহি? নাম নাজানো তোমাৰ এমএলএ। হেৰা, সি এমএলএ হৈছে এই এক্স মিনিষ্টাৰ সত্যৰঞ্জন তালুকদাৰৰ জহত। পঢ়া শুনাটো নহলেই মিনিষ্টাৰ বাপেকৰ পুতেক হোৱাৰ বাদে তাৰ কিটো গুণ আছে? তেনেকৈ নকব দেই, সিটো কলেজলৈ অহা যোৱা কৰি আছিল, আপুনিয়েতো সেইটো বন্ধ কৰিলে। তাকে নকৰি কিটো কৰিম? হেৰা, আমিও বৰ চকা ছাত্ৰ নাছিলো, কিন্তু তোমাৰ পুতেৰ কি দগধা মগজ।
হাত চাপৰি বজালেই নে? মোৰতো শেষেই হোৱা নাই। চৰকাৰে কৈছে অনাময় আঁচনি পুনৰ আৰম্ভ কৰিব লাগে। বৰ লেতেৰা আঁচনিটো। সেইকাৰণে এক্স মিনিষ্টাৰ মোৰ দেউতাই সেই কামটোত হাতেই নিদিলে, কিন্তু তেখেতে বিচাৰিছে এই কামটো মই শেষ কৰিব লাগে আৰু মই কৰিমেই। আমাৰ গুৱাহাটীৰ ঘৰটোৰো দুটা ফ্লৰ কমপ্লিট কৰিবলৈ আছে। ডাঙৰ বাপু, তোমাৰ হাতাশৰ বৰ বেয়া, থাৰ্ড ক্লাছ ভাষণ বনোৱা মানুহ বদলাব লাগিব। কাৰোবাক পাবা জানো? পাম পাম, মোৰ কলেজীয়া বন্ধু এতিয়া ইয়াতে থাকে। আছে তেওঁৰ পৰা মোলৈ মনত আছেনে নাই? মানে তিনি চাৰি মাহতে মই কলেজৰ পঢ়া চফা কৰি দিলোতো। দিন ডকাই এম এল এ বাহিৰত নাম কি? ভাস্কৰ বৰা। ভাস্কৰ বৰা? আরে আপুনি এতো স্যার। আ ভাস্কৰ, আরে এখন আপুন আপুন মাত আচৰিত হৈছা তো? নহম, মইতো ফায়াৰ ব্ৰিগেড বুলিহে ভাবিছিলো। কিন্তু তুমি জানো এনেকৈ সাইরেন বজাই ঘূৰি ফুৰিব পাৰা? গুৱাহাটী নবজাও নহয়, ইয়াতহে মানে মানুহে গম পাব লাগিবতো। আচ্ছা বহা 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 বহা। কিন্তু মই ইয়াত থাকো বুলি কেনেকৈ জানিলা? মই নাজানিম, মইতো লোকেল। সেইটো জানো, অসমৰ কি যে ভাগ্য। ঠিক ঠিক কৈছাহে, ভাগ্যৰ বলতহে কামটো পাইছো। বৰ আৰামৰ কামহে, গামোচা পিন্ধা, পিঠা কটা, চাকি জ্বলোৱা, বাছ। কিন্তু এটা কেজেং হলে আছে দেই। কেজেং মানে প্ৰব্লেম? কোৱা কি হে, তুমিতো ৰজা পথাৰৰ ৰজা, তুমিতো সব জানাই। এতিয়া ৰজাৰ কথা বতৰাও ফিন ফিনিয়া হ'ব লাগেতো। মানে তোমাৰতো লিখা মেলা হাতখন ভাল, লিখি দিবা হে ভাষণ। এনেকুৱা একোটা ভাষণ লিখিবা যাতে মিটিং ফালি দিব পাৰো। সেইটো বাৰু হ'ব। পিছে প্ৰিয় ৰঞ্জন, বিষয়বাবটো হ'লেই, এতিয়া পিছে বাকী কিবা ঠিক ঠাক কৰিছা নে নাই? ঠিক কৰিম। প্ৰিয় ৰঞ্জনৰ বাবে এগৰাকী প্ৰিয়া আকৌ? আৰে হয়তো বাপৰে, মই নোহোৱাৰ কাৰণে খং উঠিছেতো। উঠিলে বা, তাত তোমাৰ কি? কোনেও মোৰ কথা ভাবিব নালাগে। বাইদেৱে দুপৰীয়াতে খবৰটো দিছে। আচ্ছা, তোমাৰ চাগে আমেৰিকাৰ প্ৰপাৰ্টিটো বিক্ৰী কৰি বৰ বেয়া লাগিছে নহয়? দেউতা ইউ এছ এত ঘৰ বাৰ কিয় কৰিছিল? হয়তো ভাবিছিল যে এজ ৱাজ বৰ্ণ দেয়াৰ, মোৰ ঘৰ সংসাৰ তাতেই, মানে আমেৰিকা যুক্তৰাষ্ট্ৰতে কৰিব। What's wrong with you? Why are you laughing? বাইদেউ বাবাৰ বিয়াৰ কাৰণে ইমান ৱৰি। বাবাৰ বিয়া বাদ দিয়াহে, মোৰ যে কেতিয়াবা এজনী বোৱাৰী হ'ব মই ভাবিবলৈকে বাদ দিলো। নাই নাই, সেইটো কেনেকুৱা ধৰণৰ কথা আকৌ? আৰু মই হাঁহিছো মানে, সকলোৱেতো ইউ এছ এ বুলিয়ে কয়,
এওঁৰ মুখত যুক্তৰাষ্ট্ৰটো শুনি মোৰ আন এজনলৈ মনত পৰি গ'ল। তুমি কালৈ মনত পৰা কথা কৈছা মনোজ? আছে এজন, বহুত দিন লগেই পোৱা নাই, এতিয়াবা কি কৰি আছে। বাইদেউ
Oh, Adriana, kipa kotha asil neki? No, nothing. Since Baba has come today, so I was thinking I'll invite you both for dinner. Dinner? Yeah. Kintu Baba tu mihi mukhole gole. Aya, what kind of a person he is? I mean, I'm really surprised. Out of all the places in the world, tai mihi muk nishna jaga paishe for business. Business? He asolote tar deutakor sapun eta hosa korarhe chesta korise etia tu etui tar jibonor mission entry na bor bhal lagise moy guhati te thaku moy kam por babe apunar kio bhal lagise sir kio ar ami tu eke thare lura soli sir apuni etiao nijoke lura boli bhabe kio ki hol সবটো ঠিকে আছে আৰু মোক সার সার বুলি নামাতিবা মোৰ নাম প্ৰিয় ৰঞ্জনটো প্ৰিয়াই ৰঞ্জনটো কাটি তালুকদাৰ দা বুলি মাতিম আপুনি ইমান ডাঙৰ উপকাৰ এটা কৰিলে মইটো আপোনাক জীৱনত নাপাহৰো এইখন দিয়ক না মহা মুস্কিল ছাৰ বুলিও মাতিবলৈ নিদিয়ে আহিছো দেই তালুকদাৰ দা তার পাছতো তাই বিধায়কর পর প্রমাণ পত্র আনিবলে গল বিধায়ক নহয় এমএলএ হে মামা সুষমা দেবর কি সবটো ইয়াতে বহি আছো তোর হয় নাই নে চশমা যো দে আকো এইযো নহলে যে সি লৰচ কৰিব নোৱাৰে নাজানো নেকি জানো জানো এইকাৰণে তো চাইন্স পে ডান্স কিয়া লোৱা তোমাৰ সেইকাৰণে তো কৈ আছো তই কিবা এটা পাৰ্মানেণ্ট চিন্তা কৰ সদায় আৰু মোৰ লগত এনেকে ঘূৰি ফুৰিবিনে কথাটো দেখিবলৈতো ভাল হোৱা নাই কথাটো অৱশ্যে ঠিকেই কিন্তু মইতো ৰজাপথাৰলৈ যাবই লাগিব তার মানে দেউতাই তো তাতেই কাম করেছিল ওল মেমোরিজ ইউ নো এইকেইদিন অকণমান বেছিকৈয়ে মনত পৰিছে ঠিক আছে মই তো দুই এদিনতে তাত জইন কৰিবই লাগিব ইফালে আগৰজনে ঘৰটো খালিয়ে কৰি দিয়া নাই তই ফাৰ্নিচাৰবোৰ লৈ দুদিনমান পাছতে যাবি বুজিছ হ'ব অ দেউতা ওই ও আমি খুজনীয়া মানুহ আহিছো
মা রাইট হ্যাঁ কিন্তু মা ঘর নাই আর দেউতা দেউতা তো বহুত দূরলে গৈছে তোমার যদি কিবা দরকারি কাম আছে তুমিও তার লৈকে যাব লাগিব তেনটা ভাড়া তোকে দিয়া বহুত দূর বলি কইছা তো ভাড়া না লাগে সব ফ্রি ফ্রি কান খরির এখন বিছনা তাতে তোমাক খুয়াব তলার পৰা কোনোবাই জুই দিব আৰু ধোঁয়াৰ লগত উৰি গলে তুমি আমাৰ দেউতাক লগ পাই যাবা তাৰমানে তেখেতটো কি জহৰৰ কুৰিয়াও এইটো এতিয়া বুজিলাতো ডেকা মানুহ কাম কৰি খাব নোৱাৰা এনে ভুবুলা ছাগলী দৰে বেপাই আছা যে শুনিছাতো কাম ধাম নাই যদি এইবোৰতে লাগি যোৱা দেশৰ কাম পাপ কৰিলেও পুণ্য নাই হ'ব শয়তানৰ শপত কথাটো কিন্তু মোৰ মনে খাইছে লাগি যাওঁ নে কি তাহে পাৰিব লাগি যোৱা অৰা ৰাইটত নহয় লেফ্টত নিজৰ মতে কাকো কাম কৰিবলৈ নিদিওঁ বুলি শপত খাই থৈছে নেকি এইটো নকৰিবি সেইটো নকৰিবি খালি না আৰু না ককাইদেউৰ কথা তেনেকে নকবি দেই সেইটো তাৰ বহুদিনীয়া স্বভাৱ কিন্তু তাৰ মনটো ভাল তেওঁৰ এই ভাল মনটোৱে যে বহুতৰে মন বেয়া কৰে এই কথাটো তেওঁক বুজাব লাগে আমিতো ইমান দিনে নোৱাৰিলো নিজৰ ল'ৰায়ো হাত দাঙি ঘৰেই এৰিলে এতিয়া তয়ে চেষ্টা কৰিছা কি লাগে এম এল এ গুৱাহাটীত আছে জানো মই পিতৃকহে বিচাৰিছো এক্স মিনিষ্টাৰক হয় বাদ দিয়াহে মইতো এতিয়া এক্স মিনিষ্টাৰ মোক কোনে পাত্ৰ দিব ছাৰে মুখ দেখাৰ পাছতো সেই কথাষাৰ কৈছে যে কি কৰা আকৌ কৈ গৈছে বোলে তোমাৰ হবই বুজিছা তোমাৰ হবই মিছা ক'লে কিডাল হব এই মাত্ৰ যে কৰিলা কৰিলো কি ছাৰ কিয় তোষামোদ মানে ভাল অসমীয়াত ক'বলৈ গলে মানে ছাৰ মোৰ মানুহৰ ঘৰে ঘৰে ঘূৰি ফুৰাৰ মানে অভ্যাস এটা আছে গতিকে ছাৰ এম এল এ ছাৰক ভোটাৰৰ মনৰ খবৰ মইহে যোগান ধৰিব পাৰিম ছাৰ এইটো কিন্তু বৰ ভাল কথা কলা দেই আচ্ছা ল'ৰাক মই তোমাৰ কথাটো ক'ম পিছে নামটো নিপতি নিপতি দাস ইয়ৰ ফেইথফুলি ছাৰ গুড মৰ্ণিং মনোজা এই গুড মৰ্ণিং আহা ভাই ৰা তুমিতো এইদৰে মন্ত্ৰী চন্ত্ৰীকো বিট কৰি দিবাহে এই মিহিমুখ এই গুৱাহাটী আজি প্ৰগ্ৰেম কি প্ৰগ্ৰেম এক মিনিট দীপু কি বাবাদা গ'লনে এই ৰ অফিচটো খুলি গ'ল দে কি কৈছিলা প্ৰগ্ৰেম এই বৰ ঠিক নহয় মোলৈ বৰ খং উঠি আছে কিয় এই তোমাৰ এজন বন্ধু আছিল নহয় ট্ৰু ভইচত ট্ৰু ভইচ অ' তুমি পৰৱেজৰ কথা কৈছা অঁ নাই নাই সি ৰিজাইন কৰি পেলাই জিঅ'ত জইন কৰিলেগৈ কিয় কিবা হ'ল নেকি নাই নাই ঠিক আছে মই আজি নিজে চাইম ইণ্ডিয়াজ নাম্বাৰ ওৱান নেটৱৰ্ক এতিয়া কোন এক্সপাৰ্টে চলাই আছে We are extremely sorry, Mr. Rastogi. Sure, sir. But it was a silly mistake. I know, sir. You are absolutely right, sir. But for one person's silly mistake, you cannot blame the number one network of India, sir. I know, sir, but I still apologize from my side, Mr. Rastogi. I hope you very gracefully support the number one network of India. Thank you so much. Have a nice day, sir. Yes, please? Huh? What can I do for you, sir? Please have a seat. Thank you.
প্ৰিয়া বৰুৱা। Yes sir। আমি তো অসমতে কথা বুলি কৰো ন জানো। ও শিয়ৰ আপুনি বৰ সজাই পৰা কথা কব জানে। আৰু এই যে আপোনালোকে কয় ইণ্ডিয়াজ নম্বৰ ওৱান নেটৱৰ্ক হয় কিয় কি হ'ল কথাটো সঁচা জানো। চাওক সেইটো বিচাৰ আপুনিয়ে কৰিব লাগিব। মইতো সেই কথাটো বাৰে বাৰে কোৱাৰ বাবেই দৰমহা পাওঁ। ব্ৰিলিয়েণ্ট বঢ়িয়া উত্তৰ দিছে। অঁ মই প্ৰিয়ব্ৰত প্ৰিয়ব্ৰত কাকলি। আপুনি চিনাকি হ'বলৈ আহিছিল কি? নাই নাই আপোনালোকৰ ট্ৰু ভইচ ইণ্টাৰনেট কানেকশ্যনক লৈ মই বৰ প্ৰব্লেম কৈছোঁ। আপোনাৰ প্ৰব্লেমটো কি কওকচোন। কালি শইকীয়ানী লগ পাই কৈছিল বোলে প্ৰিয়াটো নাই আপোনাৰ চাগে অলপ অসুবিধাই হৈছে। আপুনি কি ক'লে ক'লেনে যে মোৰ আৰু এজনী ছোৱালী আছে। কথাটোতো মিছা নহয়। মহাদেউৰীটো চবকে আমাৰ দুজনী ছোৱালী বুলিয়ে কৈছিল। ইফালে ককাইদেউ এবাৰ কি কৈছে জানো বোলে মই তলে তলে প্ৰিয়াৰ লগতে হিয়াৰ বাবেও ল'ৰা চাবলৈ আৰম্ভ কৰি দিছো। কি মামাই ঠিক কৰা ল'ৰা? নাই নাই মাহীদেউ মইতো ইমান দিনে প্ৰিয়াৰ কথা ভাবিয়ে দুখ কৰি আছিলো। এতিয়া তাৰ মানে মই কি নিজৰ কাৰণেও দুখ কৰিব লাগিব? কিবা এটা ভাবিবলৈও সেইজনে বৰ কাম কৰিবলৈ গৈছে নহয়। আপোনাৰ প্ৰব্লেমটো মই বুজিছো। এনেকুৱা এখন ঠাইত আপোনাৰ ইণ্টাৰনেটেই টু বেষ্ট ফ্ৰেণ্ড ফিলচফাৰ এণ্ড গাইড হ'ব লাগে। বাট এজ ইউ হেভ চুজেন দ্য নাম্বাৰ ওৱান নেটৱৰ্ক অফ ইণ্ডিয়া ৰাইট। কিন্তু মিছ বৰুৱা মিছ বৰুৱা কি হ'ল আপোনাক প্ৰিয়া বুলি মাতিব পৰা নাই কি? অ'কে ঠিক আছে থেংকছ। চাওক প্ৰিয়া কেৱল মেচিনৰ ওপৰত ডিপেণ্ড কৰি নিজকে শ্ৰেষ্ঠ বুলি ভবাটো ভুল। মেচিন চলোৱা মানুহ কেইজন এক্সপাৰ্ট হ'ব লাগিব ঠিক ঠিক কিন্তু মোৰ কথা যদি বিশ্বাস কৰে আপোনালোকৰ মিলিমুখত থকা মানুহকেইজন কাষ্টমাৰ ছাৰ্ভিচ দিয়াৰ কোনো ইচ্ছাই নাই। নাই নাই তেনেকে নক'ব আপোনাৰ ইণ্টাৰনেটৰ দায়িত্ব এবাৰ মই লৈছোঁ। ঠিক আছে আপুনি মোৰ দায়িত্ব লৈছে যেতিয়া। এক্সকিউজ মি মই আপোনাৰ নহয়। অঁ ময়ো আচলতে তাকেই ক'ব খুজিছিলোঁ কিন্তু কি হয় জানে নিজে ক'ব নোৱাৰাকৈ মনৰ কথাবোৰ প্ৰকাশ হৈ যায়। এনিৱে থেংক ইউ। অফিচত আছ? আচলতে ডাঙৰ কথা এটা ক'বলৈ আছে। হ'ব দে মোক বৰ জোকাইছিলিতো আৰু মইনো মামাৰ পচন্দৰ মতে বিয়া কৰাম বুলি তই কিয় ধৰি লৈছিলি? বিয়া? এই কি হ'ল? এইমাত্ৰ এজন কাষ্টমাৰ আহিছে। কাষ্টমাৰ মানে বুঢ়া মানুহ? চুপ ডেকা ল'ৰা। মই যে কি ভাবিছো নহয় চোহা পাই দাদাই কৈছিল তুমি মতাৰ কাৰণেহে বোলে তেখেতে বৰ দৰকাৰী কাম এটা এৰি থৈ আহিছে। আপোনাক মই মাতিছিলো। আপুনি এজন MLA টিভিৰ মানুহে আপোনাক দেখিলে টিভিৰ মানুহ ওচৰে পাজৰে দেখিছা নেকি? যদি দেখিছা মোৰ যদি ফটো ওলাই মই যাওঁ দেই। মিঠাই কিয় আনিছে? মিঠাই হাততে গুচি আহিলে। প্ৰিয়াই কিন্তু ৰোলটো ভাল পায়।
কিয় স্যার এয়া মোর ভগবানের ফেভারিট ফুল হয় ঘরর হুয়া অশোক সিন্দের ঘর ये सल्यूट आपके लिए है हेयर स्टाइल्स के पीछे है ड्रेस दोनों संपदु कथी क्या सूरत মতে সোমাই আছে তার মানে অফিস টোর পর ঘুরি আহার পরে did he not go to the office of true voice today তার মানে তেওঁ ডাঙৰ হবও পাৰে যদি হৈছে বাইদেউটো ভালহে পাব লাগে হল নেকি হবও পাৰে যদি হৈছে কিন্তু তাৰ হৈছে কি কি এক্সিডেণ্ট হল বেছিকে একো হোৱা নাইতো বেছি কমৰ কি আছে ভাল এক্সিডেণ্ট মানে মানেতো নিজে গম পাবি শুন ৰজা পথাৰ এঘৰ মানুহৰ বিষয়ে মোক দুটামান ইনফৰমেশ্যন লাগে তাকে ক তার মানে এক্সিডেন্টৰ আসামি ৰজা পথাৰৰ বৰ বৰ হ'ব দিয়া মই তাক এবাৰ লগ কৰি আহিমগৈ তোমাৰ যে সেই ইণ্টাৰনেটৰ প্ৰব্লেমটো কি হ'ল ইহঁতবিলাকৰ বুইছা হুলস্থুল বেছি কামত একদম ফুচফাচ মনোজ দা লোকৰ কথা শুনি কাৰ ওপৰত ইম্প্ৰেশ্যন ল'ব নালাগে সঁচাকে দিয়া দ্য বেষ্ট ইজ দ্য বিজনেছ দুঘণ্টাতে মোৰ প্ৰব্লেম চলভ কৰিলে হেল্ল' মই প্ৰিয়া আৰে তুমি চব ঠিকে আছেতো তাৰ পৰা খবৰ পাইছো চব একদম ঠিক হৈ গ'ল অ'কে থেংক ইউ তুমি নথকা হ'লেতো হেল্ল' হেল্ল' ট্ৰু ভইচ প্ৰিয়াৰ ফোন প্ৰিয়া তোমাৰ দ্যাটছ দ্য নেম তেওঁ তাতে কাম কৰেতো তোমালোকে আমাৰ মাজত কিবা হৈছে বুলি ভাবিছে নেকি ভবাটো নাই কিন্তু তুমি যদি ভাবিলে ভাল পোৱা আমি তেনেকৈয়ে ভাবিম গুড মৰ্ণিং আপুনি মই তোমাক ধন্যবাদ দিবলৈহে আহিলো তাৰমানে ফোনত দিয়া থেংকছটো ধন্যবাদ নাছিল নেকি সেইটো অফিচিয়েলহে আছিল কিন্তু মই ভাবিলো মই নিজে আহি তোমাক ধন্যবাদ দিয়াটো উচিত কিন্তু অলপ বেছি বেছি হোৱা নাইনে বাৰু বেছি আৰু ক'ত এই আৰম্ভ হৈছে ছাৰ য়েছ ছাৰ ইজ ইট অ'কে ছাৰ তুমি যোৱা মই ৰৈ আছো অফিচত ফেচ ফাষ্ট হ'ব অ'কে মই কিন্তু দুই তিনিদিনমান নাথাকিম দুই তিনিদিন মাত্ৰ দুই তিনিদিন তুমি মন বেয়া নকৰিবে তেতিয়া কিন্তু ফেচ ফাষ্ট হ'ব পাৰে মই এই বাদ দেও তোৰ কামৰ নাম নাজানো তোৰ সমষ্টি কি গুৱাহাটী নেকি ভালে ভালে সমষ্টিলা হ'ব আপুনি এক্স মিনিষ্টাৰ হৈ ৰজা পথাৰৰ এম এল এক এনেকৈ কথা নক'ব বুলি কিমান ক'ব লাগে আৰু আপুনিতো জানেই এম এল এৰ কিমান কাম হ'ব থোৱাহে তোমাৰ পুত্ৰই গুৱাহাটীত কি কৰি ফুৰিছে মোক ডাঙৰ বাপে কৈছে নহয় কালিলৈ আহিবতো তেওঁকে সুধিবা এম এল এ জননী সত্য কথাটো ক'লে খং দেখুৱাই বেয়াও লাগে ভগা ৰজাটো প্রিয়া
আই বারে বারে আয়না খলি চাই ফিটফাট লাগি আছে নে বানাই আজি প্রিয়ার প্রিয় হবলে আহিছো চিনাকি হয়েছে তেওঁলোকে কলে প্রিয়াহতর ঘরখন সবেই চিনি পায় প্রিয়ার দেউতাক অবনী বৰুৱা বৰ পপুলার মানুহ আছিল আৰু আৰু কি কি চিনে আৰু দহ মিনিটমান ৰাখ ক অবস্থা পাতি ভাল প্ৰপাৰ্টিও এটা বহুত আছে এতিয়া ঘৰত মাক আৰু ভাই এটা থাকে কিন্তু তই কি কৰিব খুজিছ মই সবেই দিয়াৰ দৰে বিয়াৰ প্ৰপজেলটো নিজে দিব বিচৰা নাই তেন্তে কোনে দিব মোক লগ পোৱাৰ পাছত কইনাৰ মাক আৰু ভাইকেই প্ৰিয়াক ক'ব যে প্ৰিয়ব্ৰত কাকতীয়ে হ'ব লাগিব তোৰ দৰা ভবামতে হ'ব বুলি বিশ্বাস কৰিছ 100% মাত্ৰ ঘৰত এজন গাৰ্জেণ্টাই মানুহ থাকিলে ভাল আছিল কিয় একেবাৰে দিনবাৰ ঠিক কৰি গ'লোহেঁতেন বাৰু শুনচোন কালি ৰাতিপুৱা মোক তোৰ বাইকখন লাগিব আৰু মোৰ গাড়ীখনৰ ৱাশ্বিং এটা কৰাই থবি ঠিক আছে অল দ্য বেষ্ট
স্বৰ্গীয় অবনিধৰ বৰুৱাৰ ঘৰ। তুমি কাক বিচাৰিছা? আমাৰ এই জপনাখন তোমাৰ ঠপ ঠপি চকাৰে খুটিয়াই ভাঙিবলৈ নেকি? ৰবচোন অংকল, মোক এবাৰ খবৰো দিয়ক প্লিজ। নিদিওঁ, এইবাৰটো একেবাৰে নিদিওঁ। ৰবিচোন, তেওঁ বা কি ক'ব খুজিছে, কিবা দৰকাৰী কথাটো হ'ব পাৰে। দৰকাৰী মানুহৰ কিয় দৰকাৰী কথা থাকিব পাৰে? কিন্তু হাঁহ আৰু কুকুৰা একেটা ঘৰতে থবলৈ চেষ্টা নকৰিবা। হাঁহ কুকুৰা কিয়? মানে অসমীয়া কওঁতে তাৰ লগত ইংৰাজী মিহলাব নোৱাৰিবা। হ'ব, মানে মই গুৱাহাটীৰ পৰা আহিছো। গুৱাহাটীৰ পৰা আহিছা? এতিয়া আমি কি কৰিম? ধুনা ঘূৰাই ঘূৰাই দেৱীৰ আগত আৰতি কৰাৰ দৰে তোমাৰ আগত কি নাচিম? অৰা, আমাৰ ইয়ালৈ আলু পিঁয়াজৰ পৰা চালানী মাছলৈকে মন্ত্ৰীয়া মোলাৰ পৰা ডাকি পাটমাছ খোজখোৰ এই সকলোবোৰতো গুৱাহাটীৰ নাম লৈয়ে আহে। শুনকচোন, মই প্ৰিয়া ভাল বন্ধু। প্ৰিয়াৰ বন্ধু? ৰ বন্ধু বুলি কোৱা নাই, ভাল ভাল বন্ধু বুলি কৈছে। ঠিক, মই ঠিকেই ভাবিছিলো আৰু এতিয়া পুৰা পুৰিকৈ বুজি পাইছো। বুজিছাতো, থেংক গড। মনে মনে থাকা, এই বিকুতৰ ফুকনে নিজৰ ভাগিনীয়েকক ভালদৰে জানে। তোমাৰ এই পোচাক, এই ৰূপ, মুখৰ কথা, হাতৰ পালা, কাণৰ ফুলি, তাৰ উপৰি প্ৰিয়াৰ জপনাত কৰা আঘাত, গতিকে তাই জানে যে তুমি তাইৰ বন্ধু হোৱাৰ যোগ্য নহয়। আৰু আপুনি তাক সুধিব পাৰে মোৰ নাম। এই নামৰ কথা বাদ দিয়া, মুঠতে তোমাৰ আশা পূৰণ নহয়। এই ভৃগুতৰ সকলে তোমাৰ আশা পূৰণ হবলৈ নিদিয়ে, গতিকে ইয়াত ৰৈ থাকি লাভ নাই। তুমি যাব পাৰা। ঠিক আছে, মই যাওঁ। কিন্তু আপুনি পস্তাব, আৰু ৰিপিট পস্তাব। প্ৰিয়াই যেতিয়া গম পাব যে ফকেৰে আপোনাৰ গীতত মই হাতেই নলওঁ। ল'ৰাটোৱে বা কি ক'বলৈ আহিছিল? প্লিজ ক'ব নোৱাৰি, চৰি ক'ব নোৱাৰি, গীতক জপনা বাক্যক ধপধপি ক'ব লাগিব। মোকতো ব্ৰিগেডৰ গেটতে কৰিলে। লোকেল এম এল এজন আহিছে। আহিয়ে থাকে কিয়? মই তেওঁৰ ভাষণ চাপ্লাই কৰো। মজাক কৰিছে ন ছাৰ? আ ভাস্কৰ, মোৰ মালটো ৰেডি আছেতো? আছে। এই বহিবলৈ সময় নাই। এখেত নতুন তোমাৰ বাবে, কিন্তু মোৰ পুৰণি বন্ধু। কথা পাতা। মোকতো ধৰিবই পাৰিছে নহয়, মই ইয়াৰ মাননীয় বিধায়ক। অ', পিছে মাননীয় নে বিধায়ক কি? অ, বুজিছো, কমেডি কৰিছেতো, কিন্তু হাঁহিবলৈ সময় নাই। আহোঁ। আ ভাস্কৰ, তুমি যে কৈছিলা। মই কি কৈছিলো? ইচ, প্ৰিয় ৰঞ্জনৰ বাবে যে প্ৰিয়া ইয়াতে পালো, বুজিছা? এইবাৰ ভাবিছো ঘৰৰ মানুহকো দেখা কৰি যাওঁ নে কি কোৱা? শুভেশ্বৰ সিংগম। ঠিক, কিন্তু শুভেশ্বৰ শ্ৰীগ্ৰম নে? তাকেইতো, অলপহে চেঞ্জ কৰিছো, ভাল শুনিছাতো। আহোঁ। কি হ'ল? শুনিলিতো বিগত ফোনক ঠাণ্ডা কৰা প্লেন কৰিছিলোহে, এতিয়া আকৌ ৰাইফেল ল'লেহি। বাদ দে, এইটো কোন ছোৱালীয়ে ঘাঁহ মানে পাত্তা দিব? তই ঘৰত কথাটো কৈ দে, আণ্টি আহি প্ৰপ'জেলটো দিয়ক। চাম নহয় তোৰ নিচিনা ল'ৰা এটাক কোনে ৰিজেক্ট কৰে। নহয় অ, এতিয়া কথাটো অকল মোৰ ভালপথে ৰৈ থকা নাই। দেউতাই কৈছে
কৈছিলো প্রত্যেকটো কামৰ পাছত এটা উদ্দেশ্য থাকিব লাগে। ভৃগুদৰ ফুকনক সৈমান কৰাৰ পাছতো এটা উদ্দেশ্য থাকিব লাগিব। এইবোৰ কি হৈছে হা? তোৰ এজন ভাল বন্ধু আহি তহঁতৰ ঘৰ ওলাইছেহি, শুনিছ নহয়? তোৰ ভাল বন্ধু, মোৰ বন্ধু, কোনে কৈছে এইবোৰ কথা? তোৰ বন্ধুৱে তহঁতৰ ঘৰত কৈছে, আৰু মাহীদেৱে মোক কৈছে। আৰু মাহীদেৱে কি কৈছে জানো? তাৰ পাছত বেচাৰাটোক কথাৰে থকা সৰকা কৰি তেওঁ খঙে দুখে গলগে আৰু নামটো সোধা নহল। একে সুধিবিচোন, নাম মই নেদেখাকৈ কেনেকে জানিম? ঠিক আছে, কিন্তু তোৰ যদি কাৰোবাৰ প্ৰতি কোমল কোমল মিঠা মিঠা ভাৱ জাগিছে, মোক নকলে কিন্তু পস্তাবি। বুজিছতো? কোন হব পাৰে? দুই তিনদিন নাথাকিম বুলিতো প্ৰিয়বতেহে কৈছে। তাৰমানে তাৰমানে হিয়া তেওঁৰ নাম বিভাগীয় মন্ত্ৰীও আহিব, আপোনাৰ বেমাৰ বুলিয়ে চলাই দিম, আপুনি তালৈকে যাওক, হবনে ছাৰ? মন্ত্ৰীও আহিব, কিবা দুখ ধৰে যদি ধৰিলো, ধৰক কাইলৈ মই প্ৰিয়াহঁতৰ ঘৰলৈ যামেই যাম। তুমি তুমি কোন হে? ইয়ৰ ফেথফুলিৰ নাম নিপতি দাস। ছাৰক শ্ৰীপতি দাসে ভুলপথে মেডামৰ ঘৰলৈ পঠাব খোজা দেখিহে সোমাই আহিলো। মেডাম? কোন মেডাম? তেখেতৰ কথাকে কৈছো, আপোনাক ছাৰ বুলি মাতো, প্ৰিয়া বৰুৱাক কি বুলি মাতিম ছাৰ? প্ৰিয়া, তুমি তেওঁ জানা নেকি? মই ছাৰ ৰজা পথাৰক কাক নাজানো, কিন্তু কপকৈ তালৈ যোৱাটো একেবাৰে ঠিক নহব, মানে আৰম্ভতে সমাপ্তিও হৈ যাব পাৰে। কিয়? কিয়? একেবাৰে গুৰু গোসাঁই নমনা বুঢ়া এজন আছেতো, গুটুমকৈ তাত সোমালে হকে বিহকেহে হব পাৰে, আফটাৰঅল মেডামৰ মোমায়েকটো। তেন্তে নিৰপতি? নিৰপতিহে ছাৰ। ছাৰে ভাবিছে এই মোমায়েকজনক কেনেকৈ হাত কৰিব পৰা যায়। তুমিতো? হয় ছাৰ, মইনো কিয় আহিছো? মোমায়েকৰ ভাল পোৱা বেয়া পোৱা চব বস্তু আয়ত্ত কৰিবলৈ আৰম্ভ কৰিছোৱেই, তাৰ পাছত আপুনি গলেইতো বিয়াই হৈ যাব। বিয়া? তেনেহলে ছাৰ এই গুৰুদায়িত্ব মোকেই দিছে বুলি ধৰি লওঁনে? লোৱা লোৱা। ছাৰ, মা ক'লে মেখেলা চাদৰ, ভাই ক'লে টি চাৰ্ট জিন্স, আৰু মোমাই ক'লে ধুতি কামিজ। 5,000 মানতে হ'বনে বাৰু ছাৰ? 5,000? কিন্তু কিয় লাগে? বিয়াৰ কথা ছাৰ, মিতিৰ ঘৰলৈ আপোনাৰ প্ৰতিনিধি হৈয়েতো যাম, খালী হাতেৰে যাবলৈ মোক নিজকে ভিক্ষাৰ ভিক্ষাই নালাগিব জানো? কিয় লাগিব হে? তুমি মোৰ মানুহ, যি লাগে লৈ যোৱা, বিয়াৰ ঘৰত মাত্ৰ 5,000 ফিল বনাম, মূৰ্খ কৈছ। কিহে ইমান চুপে চাপে বহি আছা? কথাটো কিন্তু অলপ সন্দেহজনক দেই। সন্দেহ কৰিবলৈ কিটো আছে? মইতো অনাই নকৰা কাম এটা কৰিবলৈ যোৱা নাছিলো। কৰেক্ট, প্ৰেম অকল তুমিহে কৰিছানে, কি কোৱা? হয়, মানে এইটো বয়সত মইতো কাৰোবাৰ প্ৰতি এট্ৰেক্ট হ'ব পাৰোঁ, কি কয়? কৰেক্ট এগেইন, মই কিয়? যিকোনো চেঞ্চিবল মানুহে ক'ব যে এইটো তোমাৰ জন্মগত অধিকাৰ। কথাটো অলপ বেছি হ'ল যদিও ইউ আৰ ৰাইট, মই ভাবিছিলোঁ মোৰ প্ৰেমটো অলপ ডিফাৰেণ্ট হওক, বেলেগ হওক, সেইকাৰণে মই ৰজা পথাৰলৈ গৈছোঁ। ৰজা পথাৰ? হয়, মই প্ৰিয়া ঘৰ। এতিয়া কি ভাবিছা? মইতো ভাবিছোঁ, চাওঁচোন বাকীবোৰে কি কয়।
তুমি বৰ শ্লো হে, আজি মোৰ গোটেই দিনটো বৰবাদ কৰি দিলা। কি কৰ, লাইট জ্বলাৰ পিছত মই গজালৰ কাম নকৰো। এখেত 10টা বজাত আহিব, চৰকাৰী চাকৰি হে জানিবা। এইবোৰ কি হ'ল, মই কি জানো, তই কি মানুহ আনিলি, তাৰ কমপ্লেইন হাবিঞ্চি কঁঠাল কিয় নানিলে, এইটো টুপি বেয়া, এইবোৰ কৰি কৰি গোটেই দিনটো বৰবাদ কৰি দিলে। কিয়, তোমাৰ কিবা কাম আছিল নেকি? আছিল, মই এবাৰ আমাৰ ঘৰটো চাই আহিম বুলি ভাবিছিলো। আমাৰ ঘৰ মানে আগতে যে আমি আছিলো, কিন্তু উলিয়াব পাৰিবি জানো? পাৰিম পাৰিম, মদুম পুখুৰী পথ ভট্টপাৰা পাৰ হৈয়ে সোঁহাতে 7 নম্বৰ ঘৰটো, গেটখন গ্ৰীণ ৰঙৰ। শুনিলা, যেন শ্বাহজাহানে নামি আহিব ঘৰটো পাৰিবই, বগা মাৰ্বলৰ তাজ, কিন্তু গেটখন আজিও গ্ৰীণ হৈ থকাৰ গেৰাণ্টি তাক কোনে দিলে? অথনিৰ পৰা যে মৰণা মাৰি আছে, মতলবটো কি হে? নাই নাই, মই ঘৰ এটাহে বিচাৰি আছো, সমুখৰ গেটখন গ্ৰীণ ৰঙৰ। গ্ৰীণ ৰং? নাই নাই, এইখিনিতো নাই। ৰচোন, ঘৰটোৰ মালিক নামটো জানে? আমি তেওঁক খুৰা বুলি মাতিছিলো, নামটো নবীন মহন্ত আছিল নেকি? নবীন মহন্ত? কি হ'ল, যা তা দেই, গ্ৰীণ গেট গ্ৰীণ গেট, এই ক'লে হয় আপুনি আমাৰ ঘৰটোকে বিচাৰি আহিছে বুলি। আমাৰে ঘৰ এইটো, আৰু ময়ে নবীন মহন্তৰ ল'ৰা। তেন্তে মই ঠিকেই আহিছো, আচলতে ইয়াৰ পৰা 6টা ঘৰ এৰি 7 নম্বৰ ঘৰটোহে মোক লাগে। থেংক ইউ। চৰি, মানে কোনো ওলাই নহা দেখি আজি মই বৰ এক্সাইটেড হৈ আছোতো, আৰু এই ঘৰ যে মোৰ বৰ আপোন, আজি যে মোৰ পুনৰ্জন্ম হোৱাৰ নিচিনা লাগিছে। কি হ'ল, এনেকৈ চাই আছা যে? মৰা মানুহ ঘূৰি আহিলে আচৰিত নহ'ম। মই পুনৰ্জন্ম বুলি ক'লো যে, আৰে আগতেতো মই ওচৰতে আছিলো, তুমি নুবুজিবা। কিন্তু প্ৰিয়াই জানে নহয়নে? প্ৰিয়া, প্ৰিয়া, আৰে তুমিয়েতো প্ৰিয়া, তোমাৰ এই নাক চকু মই যে পাহৰিবই নোৱাৰো। মামা? এ মামা নহয়, প্ৰিয় নাথ। কি নাথ? মামা, ও ব্ৰিকুণৰ মামা। মামা হয়নে নহয় এতিয়াই ক'ব নোৱাৰি, মই ব্ৰিকুদৰ ফুকন। তহঁতে ইয়াত কি কৈছ? মই বান্তু, তোমাৰ নামটো কি বুলি কৈছিলা? প্ৰিয় নাথ নাথ। কি, প্ৰিয় নাথ নাথ? নহয়, প্ৰিয় নাথ নাথ, মইতো তাকেই কৈছো, প্ৰিয় নাথ নাথ। কি ৰকমৰ, চাওক, প্ৰিয় নাথ মোৰ নাম আৰু নাথ মোৰ উপাধি। নামো নাথ, উপাধিও নাথ, অদৰকাৰীকৈ এটা নাথৰ অপব্যৱহাৰ কিয় কৰিছা? আৰে এইটো মোৰ কি দোষ, মোৰ দেউতাৰ নাম মহেন্দ্ৰ নাথ, আপুনি চিনিও পাব পাৰে, পি ডাব্লিউ ডিৰ অভাৰচিয়াৰ আছিল যে। ভুল, আকৌ ভুল, তুমি কোনজন মহেন্দ্ৰ নাথৰ ল'ৰাহে? তোমাৰ দেউতাৰাই ব্ৰিটিছৰ লগত কাম কৰিছিল, কাম কৰিব অসমত আৰু পদবী ল'ব ইংৰাজীত। আহা, আপুনি শুনকচোন মামা। কোন মামা, কিহৰ মামা? শুনা, তুমি যদি মই জনা মহেন্দ্ৰ নাথৰ ল'ৰা হয় তেনেহ'লে জানি লোৱা,
তোমার দেউতারা সরকারের ঘর কাপ্তানি বিভাগের দিহাদার আছিল। দিহাদার মামাই যে আর কিমানক ধুলাই দিয়ে বেচেরা মাতো লগাব নোৱাৰিলে। এই বান্ধু মই এটা কথা ভাবিছো, ভাবিছো কচোন শুনো। নাই নাই, আরে লেডিজ ফার্স্ট, বারো বারো মোক প্রিয়া বুলি ভাবিছে তো নাই, মই যদি প্রিয়া হৈ থাকো জমনি আইডিয়া। এতিয়া মই ভাব তোক ক না, তোর নাচ নাটক ভাল লাগিছে বলো হা সিগনাল ডাউন ডাউন ডাউন। হে প্রভু চাবা আর হঠাৎ মিঠাই লৈ আহিলা যে। হঠাৎ নহয়, হঠাৎ নহয় স্যার, মোক স্যার নকবা। হয় মানে হঠাৎ নহয় মহাশয়, কলে বোলে নিপতি, মই শুনিছো তেখেতৰ কথা। তেখেত মানে মই নেকি? হয় মহাশয়, বোলে যোৱা, মইতো তেখেতক লগ পাবলৈ পাগল হৈ আছো। কথাটো কোৱা গ'ল, কথাবোৰতো শুনিবলৈ ভালেই, কিন্তু এইবোৰ হৈছে বাকলি বা বকলা, কিবা বুজিলা নে? বকলাৰ বাকলিটোতো কোনোবা বিখ্যাত গিৰিয়েক ঘৈণীয়েক নাইবা ভাই ভনী হ'ব চাগে, তাৰ মানে নাজানা। জানি অসমীয়া হে নহয় জানো? হব, অসমীয়া দোকানৰ সন্দেশ আনিছা, খাম, কিন্তু কিন্তু বকলা আৰু বাকলিৰ অর্থ যিদিনা কব পাৰিবা সেইদিনাহে মই তোমাৰ লগত কথা পাতিম। যোৱা এতিয়া। পাঁচ হাজাৰৰ চল্লিশ টকাও গ'ল, যাওক আকৌ চাৰ পাই মাৰিব লাগিব। মাৰি নাজানো, কিন্তু কি হব পাৰে বুজিবতো পাৰো, আৰু নজনা কিনি আপ কব। সেইকাৰণেতো আহিছো, মানে এনেকৈ আধা পোহৰ আধা আন্ধাৰত থকাতকৈ আমি এটা ডিচিশ্যন ল'ব লাগে। আজি চাৰি বজাত মই আহিম, মানে তুমি যদি কোৱা। ঠিক আছে, আহিব। নাজানো, কিন্তু কি হব পাৰে বুজিবতো পাৰো, আৰু নজনাখিনি আপুনি কব। সেইকাৰণেতো আহিছো, মানে এনেকৈ আধা পোহৰ আধা আন্ধাৰত থকাতকৈ আমি এটা ডিচিশ্যন ল'ব লাগে। আজি চাৰি বজাত মই আহিম।
ঠিক আছে আহিব। আপুনি আগতেও এদিন আহিছিলে ন? আহিছিলো হেয়া, কিন্তু কেনেকৈ জানিলো? ময়ো বিকুদৰ ফুকনৰ পক্ষকো ৰাখিছোতো। হেৰি, বকলা আৰু বাকলি অৰ্থ নজনাকৈ ইয়ালৈ নাহিব কিন্তু। কি কি বাকলি বকলা? মই জানো, তাকে ক'বলৈ আহিছিলো, কিন্তু তেখেতো নাই। নাই মই কথাটোহে কৈছো, আই এছ এলত গ'ল দিয়া নাই নহয়। যাওক যাওক। কাম অন ইণ্ডিয়া, লেটছ ফুটবল। ও তুমি, সেইদিনা আকৌ মই তাই কওঁতেহে। তাই মানে প্ৰিয়াটো? কি কৈছে তেওঁ? নহয় তাইটো, না না না, তেওঁ কি ক'ব মোৰ জানা আছে। মানে সেইদিনা মামাই যি বাঘে ধৰা দি ধৰিলে, কিন্তু আজি চাওক কি সুন্দৰ পৰিৱেশ। কিন্তু না না না, কোনো কিন্তু নাই। কালিতো আপোনাক লগ নকৰাকৈ যাবলগীয়া হ'ল। কিন্তু মাইদেউ, আজি আজি তাৰ মানে মাত লগাবলৈ আহিলে। আপুনি আপুনিতো নাছিল। মানে কালিৰ ব্যৱহাৰটোৰ কাৰণে মই বৰ দুখিত। আচলতে 16-17 বছৰ পাছত আহি মই একেকোবে বেছিয়ে আপোন হ'ব গৈছিলো নেকি? নাই নাই, সেইটো আকৌ কেনেকুৱা কথা? তুমি যে আজিও আপোন ভাৱটো ৰাখিছা, সেইটোহে আচল কথা। তুমি কথা পাতাচোন। বোলা, ধন্যবাদ ধন্যবাদ। মই পাছৰটোহে গ্ৰহণ কৰিছো। দুটা ধন্যবাদৰো কোনো দৰকাৰ নাই, এটা তোমাক ঘূৰাই দিয়া হ'ল। হ'ব। ইয়ালৈ কি মন কৰি আহিলা? এনেই খা খবৰ ল'বলৈ আহিছো। খা খবৰ কাৰ? চবৰে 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 চব বুলি ক'লে মানে তুমিতো আৰু এই চকী মেজ দুৱাৰ পৰ্দা এইবোৰৰ খবৰ ল'বলৈ অহা নাই, মানুহৰে খবৰ ল'বলৈ আহিছা। হয়, গতিকে ইয়াত চবৰ ঠাইত সকলো শব্দৰ প্ৰয়োগহে বেছি উপযুক্ত হ'ব। হয় হ'ব হ'ব। কি হ'ব? কি হ'ব মানে মানে চবৰ ঠাইত, তাৰ মানে মই যে এটা দৰকাৰী কথা ক'লো তালৈ তুমি কৰ্ণপাতেই কৰা নাই। তোমাৰ ভাৱটো এনেকুৱা যে অসমীয়াহে কিবা এটা কৈ দিলেই হৈ গ'ল। নহয়, তেনেকৈ মই ভাবিছা, তাৰ মানে তুমি মাতৃভাষাক অপমান কৰিছা। তুমি যাব পাৰা। কিন্তু মাহীদেৱে যে বহিব কৈ গ'ল। বহুত পৰ বহিলাতো, তুমি লাহে লাহে মোৰ বাবে অসহ্য হৈ আহিছা। যোৱা বুলি কৈছো নহয়। ঠিক আছে। তুমি একো কোৱা নাই যে? মইতো শুনিম বুলিয়ে আহিছিলো। তুমি ভবা কথাবোৰ আৰু কোনে কোনে জানে? প্ৰিয়া, কি হ'ল? বুজিছো, ভাবিলো আপুনি আপুনি বহুত হৈ গ'ল। তুমি ভবা কথাবোৰ আৰু কোনে কোনে জানে? মোৰ মা আৰু মনোজ দাই। মনোজ দা? আমাৰ ওপৰৰ ফ্ল'ৰটো ভাড়ালৈ লৈছে মনোজ ফুকন। তেওঁলোকে মোৰ কথা ভালেই হৈছে, কিন্তু ভয়ো কৰিছে যদি ধৰা পৰি যাওঁ। পৰিব পাৰো, প্ৰব্লেমটোতো কেৱল তোমাৰেই নহয়। কিন্তু তুমি মানে তালৈ গৈ এমাহৰ ছুটি বিচাৰি, এমাহ চাফিচিয়েণ্ট নহ'ব জানো? তুমি কেতিয়া যাবা? যিমান পাৰি সোনকালে, এই মাহতে। ঠিক আছে, তুমি আগতে যাবা, কিন্তু বিষ্ণু জ্যোতি মোৰ লগতহে যাব। বিষ্ণু জ্যোতি? তেওঁ কোন? এক নতুন অৱতাৰ। প্লেনিং ময়ো কৰিব জানো মিষ্টাৰ কাকতি।
পালেগৈ দিল্লী ইউনিভাৰ্চিটিত একেলগে পঢ়াত তেওঁৰ বন্ধু এজন আছে নহয়, তাতে থাকিব। তুমি কি ভাবা? বাবাই ভবামতে কামটো হ'বনে বাৰু? হ'লে ভাল, নহ'লেও বাবাৰ বিশেষ একো ক্ষতি নহয়। যিজনে অদৰকাৰীকৈ এটা সমস্যাৰ সৃষ্টি কৰিছে, তেওঁৰ মনত শুভ বুদ্ধিৰ উদয় হওক। আপুনি আছে? নাই নাই, আকৌ আহিবলগীয়া হ'ল, কাম এটা হোৱাই নাই। হে, মোৰো কাম এটা আগেই বঢ়া নাই, সময় নাপাওঁ নহয়। জানো জানো, J14ৰ ৰোল অনা নিয়া কৰোঁতেই চব সময় যায় নহয়। কি ৰোল কলৈ যায় মই সেইটোও জানো। কলৈ যায় মানে কোনে ক'লে? কোনে ক'ব আৰু, আই হাৰ্ড ইট ফ্ৰম দ্য হৰ্চেছ মাউথ। হৰ্চ মানে গাধ, ঘোঁৰা। মই কি নাজানো নেকি, ইমান চিকিউৰিটি থাকোঁতে খুব ফাঁচ হ'ল। কোনে ক'লে কওক না। প্ৰিয়াই, মোৰ GF-ক কৈছে। অ' প্ৰিয়াই, ইমান দুষ্ট। কিন্তু GF কোন? কোন হ'ব আৰু, মোৰ গাৰ্লফ্ৰেণ্ড। বাহ, তাৰমানে প্ৰিয়া MLA গাৰ্লফ্ৰেণ্ড GF? তেওঁৰ ঘৰটো মই আজিয়ে যাব পাৰোঁ, কিন্তু শুনিছোঁ উমায়েকে ঘৰখনৰ হাই কামান, চবৰে ওপৰত তেওঁৰ বোলে বৰ ইনফ্লুৱেঞ্চ। সেইটোৱে, সময় নাইতো। এবাৰ পঢ়ি চোৱা। এ হ'ব, তুমি আৰু ভুল লিখিবা নাই, কাকতি আহোঁ দেই, কিবা হেল্প লাগিলে ক'ব, মই আছো। কিয়, কিবা হেল্প কৰাৰ কথা ক'লে যে? হেল্প কৰিব চালা ৰাইভেল, তোৰ আশাৰ বেলুনত মই কেইটা আলপিন মাৰিম চাই থাক। তুমি ইয়াত ৰৈ আছা যে? আৰু কি কৰিম, মামা থকালৈকেতো ঘৰলৈ যোৱাৰো উপায় নাই। তোমাৰ স্কুটাৰখনতো আছেই। স্কুটাৰ? অঁ, আজি ক'বলৈ ওলাই যাওঁ বোলা না, মোৰ যে তোমাক বহুত কথা ক'বলৈ আছে। আজি আজিতো কোনো মতেই নোৱাৰো, ঘৰ একেবাৰে তল ওপৰ হৈ আছে। মাহীদেউ এতিয়ালৈকে ছয়বাৰমান ফোনেই কৰিলে। মাহীদেউ? কোন মাহীদেউ প্ৰিয়া? কোন? তোমাকতো কোৱাই নাই নহয়, সিয়াই মাক মাহীদেউ বুলি মাতেতো, সেইকাৰণে সৰুৰে পৰা ময়ো। তুমি বেয়া নাপাবা হা? তোমাক বেয়া পাম? কি যে কৈছা, কিন্তু ঘৰ তল ওপৰ হবলৈ কিনো হৈছে? পালেনে? নাই। মামাৰ এই চচমাযোৰৰ ওপৰত যে কিমান গণ্ডগোল হয়, আজি বা ক'ত পেলালে? জানো, ইফালে সি আজি ঘৰলৈ যোৱাৰ কথা আছে। আজি আৰু ক'লৈ যাবি, দাঁত নোহোৱা বাঘ আৰু চচমা নোহোৱা বেকুদৰ, কিয়ে বা কৰিব পাৰো? ঠিক কথা, কিন্তু এতিয়া মোক এৰি অলপ ধৰি বহাচোন। বহিম, পাৰো যদি। তইনো ইমান নেদেখা হলিনে? চকা মকাকৈ কিবা এটা বুলিতো ধৰি পাৰিছো, ক'লা নে বগা, ল'ৰা নে ছোৱালী, মই সেইটো একোৱেই ধৰিব পৰা নাই। তহঁতে বচোন, ককাইদেউ চাহ তাহ কিবা খাবি নেকি? চাহ নালাগে, ৰাতিলৈ আজি মাছ মাংসও নিদিবি, ক'ৰবাত আকৌ কাঁইট লাগে বা। আংকল,
কাম ইন ইয়ং মেন। প্রিয়াই মোলে ফোন করা দহ মিনিট মানে হল। বুঝিছো, তার মানে প্রিয়া বৰুৱাই মই হৰ উদ্দেশ্যটো আপোনাক কৈছে। গোটেইবোৰ কোৱা নাই, কিন্তু যিখিনি শুনিছো ঠিকে আছে। কিন্তু প্রিয়বত, হিয়া হলে ঘৰত নাই দেই, তুমি তাইক লগ পাব খুজিলে। ইটো ঘৰ মানে তো প্রিয়াহঁতৰ ঘৰটো, আর তালো যাওয়া মানে তো বিকৃত ফোনক লগ পাওয়া। নাই নাই, এতিয়া অন্তত মোৰ তেনেকুৱা কৰিবলৈ ইচ্ছা নাই। তাতকে কোৱা, তুমি প্রিয়ব্রত কাকতি যে এটা অসমীয়া লৰা, এই কথাটো বারে বারে প্রমাণ কৰিবলৈ তুমি ঠিক আংকুল। ও সরি, আংকুল বলে কব পারি তো? কলাই তো, তাতে কি হল? এটা আঙ্কলে যদি মোক নন আসামিজ বনাব পারে, ভাবাচোন, মই ইংরেজির প্রফেসর, প্রফেসর আছিল। বন্ধ হল যে, চাচোন ওচৰত কবার জুই চুই লাগিছে নেকি? মামা, পুলিশ আহিছে। পুলিশ ইয়ালে আহিছে? এই কল্পনাজনী কাম নাই, এইটো কথা কারণে পুলিশ মাতিব লাগে নে? চশমা, মোৰ চকু একদম ঠিক আছে, ইয়াত ডিউটিত আহিছো, এমএলএ আহি আছে। ইয়ালৈ কিয় আহিব? হেল্লো, নিৰ্বাচনলৈতো বহুত সময় আছে। সেইবোৰ মই একো নাজানো, মই এটাই জানো, ডিউটি ইজ বিউটি। বাজলে যোৱা, বাজলে যোৱা, বাজলে যোৱা। ভালে আছা? ঐ, বাহিৰ হ, মোৰ নিজৰ মানুহৰ ঘৰ। নিজৰ মানুহ কেনেকৈ? আপুনিটো চিনি পাইছা, পাবাটো প্ৰিয়াৰ লগত যে গৈছিলা। প্ৰিয়া তাইক কেনেকৈ জানে? এখেত মামা নহয়নে? কিন্তু আনফালে চাই কথা কৈছে যে, মাত্ৰ দেখোন ভয় খোৱা যেন লাগিছে। আরে মামাই কিয় ভয় করিব? করে করে, বহুতেই করে। মই এমএলএ তো, মামা ভয় নাই, ভয় নাই। পাই গলু মামা, পাই গলু। এ পাই গলু, কোট পালি। ও দে দে, এ লুয়া। কমেডি হয়ে গেল তো, মরি পিনাজুরের ভিতর চকু পিনাজুর। আপনি তেনে হলে বিধায়ক, কিন্তু বয়স তো বড় কুমলিয়া যেন লাগিছে যে। হয় মামা, বিয়া বাৰু করবা না, মোক তুমি বুলিয়ে কব। পাহরিলে চাগে, নহল তো সবেই জানে। নমস্কার, মাই নেম ইজ প্রিয়রঞ্জন তালুকদার, এমএলএ। বাপ রে, নামে 1 কিলোমিটার। জানো, একটা কথাই প্রিয়ায় কৈছিল। হয় নে? ময়ো কলো, তুমিয়ে ছুটি করে লোৱা না, তুমি প্রিয়া, মই প্রিয়, মিলিছে নে মামা? বিয়া করাবা প্রিয়াক? কি হল, টকির উড়ো আছে নাকি? নাই নাই, উড়ক কো থাকিব, মোর লগত সিকিউরিটি আছে। চা, যিটোহে প্রস্তাব দিলে করাম করাম, কেতিয়া করাব লাগিব কক মামা। এমএলএ ফাটা কেসটো বললে কত যাব? মামাই যেটুয়ে চক দিছে একদম 880 বল। দেউতা ইয়ে আহিছে নেকি? তাইও ছুটি পালে দুই এদিনতে। ঠিক আছে ঠিক আছে, মই কৈ দিম। মই গৈ আছো, গৈ আছো। দুই এদিনতে তাইও আহিব বোলে। প্রিয়া আহিব? কোনে খবর দিলে? দিলে আৰু।
সেইদিনা মামাই যে গেট আউট করেছিল। আও প্রিয় নাথ নাথ নয় যা বাইকেরে গেটর খুন্দি হওয়া জন কি তেও ইয়াতে আছে নাকি? আমার দেরি হওয়া দেখি তোমার হাতের চিন্তাই হয়েছিল। মত শুনেছো পিছে মাহি দেউ
প্রিয়া কোয়ার দরে আমার বিলম্ব রাইজর পরিবহনখনের বাবে হওয়া কথাটো অর্ধসত্য। মানে মানে ঘর চিন্তা করব বলিয়ে প্রিয়া সত্য গোপন করেছে। প্রকৃততে আমি পরিবহন আস্থানের পর ঘরে আহি থাকা বাহনখনে এক দুর্ঘটনাত পতিত হয়। অ্যাক্সিডেন্ট? বাহন মানে? মানে ত্রিচক্রিয় বাহন। চালকর অমনোযোগিতার বাবে দুর্ঘটনা হয়, ফলত আমার ত্রিচক্রিয় বাহনের অগ্র চক্র বক্র হয়ে যায়। তোর কি হলো? নাই, বিকুটর পার্ট টু নাকি? তুমি বহাসল মা, বহা। মই কথাটো জানো, ডাঙর রিস্ক লৈছে কিন্তু। দেখা যাও, যদি ভবা মতে কামবুর হয় সবরে মঙ্গল নাকি? বাবার এইটো স্বভাব বড় বেয়া জানা, কি করবালে গেলে ফোন নকরে, আর যে প্ল্যান লৈ গৈছে মোটো চিন্তাই লাগি আছে। হে নাই নাই, ইমান চিন্তার কি আছে বাইদেউ? অবশ্যই যার লগত কি প্রতিযোগিতাত নামিব খুজিছে তেওঁক সৈমান করা বড় একটা সহজ নহয়। দায়ু শুনে ধরব, কনিষ্ঠজনে জ্যেষ্ঠজনক জ্ঞান দিয়ার ধৃষ্টতা করছো। ধৃষ্টতা মহোদয়, অর্থ নথকা শব্দ যেন অসমীয়া ভাষাত স্থান পাব পারে, আকৌ মানে পুনরায় দুনাই যেনে। তুমি কোন হে? মই? কিন্তু মহোদয়, প্রথমতে আপনি আপনার পরিচয় দিয়ে মোক কৃতার্থ করক। মই বিকুদর ফুকন, এইটো মোর ভনির ঘর। তুমি তেজ বড়ুয়া, এইটো মোর এক প্রিয় বান্ধবীরও বাসগৃহ। তুমি মোর উচ্চ খাপর অসমীয়া কোয়া হে মহা মহা। রব, ক্ষমা করব মহোদয়, প্রথম চিনাকিতে আপনি এক অসত্য অভিযোগ জাপি দিব খুঁজেছে। দুচকিয়াত তো মই আজিলৈকে হাতেই দিয়া নাই, আর মোৰ স্বর্গীয় পিতৃও কৈছিল বোলে বিষ্ণু দুচকিয়া বড় অসম জাতি বস্তু, বিশ্বাসর অযোগ্য, কত কেতিয়া দুর্ঘটনা সংঘটিত করে তারও ঠিক নাই। কিন্তু বিষ্ণু জ্যোতি সেই উতলোৱাটোৰ লগত হব পারে, এটা আপনার দেখিও তো মোর মনত পড়েছে মোর মাতুল। মাতুল? এই বস্তু তো কি হে? নতুন হেমকুশর 1081 পৃষ্ঠাত আছে, মাতুল মানে মোমাই, আর এই হতভোগিয়ার আজি এজনো নাই মোমাই। দুঃখ নকরিবা হে, তুমি ইচ্ছা করিলে মোকেই মামা বলে মাতিব পারা বিষ্ণু জ্যোতি। আরে মামা, তোমার দেরি হওয়া নাই? দেরি তো হয়েছে, আমি দুটা কথা পাতিলো নহয় জানো বিষ্ণু জ্যোতি? হয় মামা, আপনি তো প্রথম দিনাই মোক মরমর জুড়ে বান্ধিয়ে পেলালে, যাব তো লাগিবই। আইসো মামা, প্রিয়া শুভরাত্রি। এইজন বেলেগ বেলেগ নহয় নেকি? কি ব্যবহার, কি ভাষা, হবই নামতে যার তিনিজন মহাপুরুষ বাস।
বিষ্ণু যোগী বেজবৰুৱা একেবাৰে বিশুদ্ধ খাতি অসমীয়া দেখালো। বুঝ বিকুদৰে ধপধপিবলাক পাহৰাই নাই, আজি মোক ধৰিছিলে আৰু। হে আছা, মইতো তাকে কৈ আছো যে এইবোৰ কাৰ্ডকে সেইবোৰ বাৰু থ, চবে একেটা কথাকে কৈ আছে। কিন্তু মই জানো এই প্ৰিয়ব্ৰত কাকতিৰ যাদু যেতিয়া চলিব, বিকুদৰে 24/7 কেৱল মোৰেই নাম লৈ থাকিব। বুজিছ, ল'ৰাটো প্ৰথমবাৰৰ কাৰণে আহিল আৰু তহঁতে তাক ভালকৈ চাহ জলপান এটাও দিব নোৱাৰিলি। নাই নাই, তেখেতে নিজেই ক'লে বোলে অসমীয়াবোৰ একো নাখায়। বাহ, বাৰু যাওক, পিছে তই হঠাৎ এমাহৰ ছুটি ল'লি যে। ময়ো তাকে ভাবি আছো, কথাটো কি, কথা আৰু কি হ'ব, মোৰ ঘৰলৈ ইমান মনত পৰিল যে। কিন্তু মামা, তুমি এইটো কথা কিয় সুধিলা? কাৰণ আছে, মই তোক কি কৈছিলো যে উপযুক্ত পাত্ৰৰ সন্ধান পালি তই চাকৰি ইস্তফা দি তৎক্ষণাত ঘৰলৈ আহিব লাগিব। কিন্তু মোৰ ভাব হৈছে তই ক'ৰবাত নিজেই একো ঠিক কৰা নাই তো। মামা, এইবোৰ তুমি কি ভাবিছা, এনেকুৱা কাম মই তোমালোকক নজনোৱাকে কৰিব পাৰিম নেকি? মোৰ এটা চিন্তা আঁতৰিল। বেছ, তহঁতে এতিয়া সোনকালে ভাত পানী খা, মই মাগুৰ মাছ আনি থৈছো। মাগুৰ মাছ? খাটি অসমীয়া মাছ, তই যে ভাল পাৱ মই জানো নহয়। আৰে কি কৰি আছো, ইমান চাহ কিন্তু ঠাণ্ডা হ'ব এতিয়া। মোক মাতিছিল? আরে আপুনি কাৰোবাক বিচাৰিছে নেকি? এনেকৈ বাটেদি যোৱা অচিনাকি মানুহক জোকোৱাৰ বয়স আছে আপোনাৰ? ৰবচোন, আপোনাৰ নাম? নাম প্ৰিয়নাথ নাথ। এই ঠাইখনৰ নাম ৰজা পথাৰ কোনে দিছিল? কিয়, নামটো ভুল হৈছে, আচলতে এখন প্ৰিয় পথাৰ। প্ৰমাণ চাব। প্ৰমাণ? প্ৰিয় আগন্তুকৰ পৰিচয় কি? শুনিলে আচৰিত হবি, এখেতো প্ৰিয়, মানে প্ৰিয়নাথ। প্ৰিয়নাথ নাথ, আমাৰ যেনেকে আচম্বিতে পৰিচয় হ'ল, মই কিন্তু কৃতাৰ্থ হলো নাথ। কিন্তু নাথৰ পৰিমাণটো সামান্য ব্যাপক যেন অনুভূত হল। এই ৰবচোন, আপুনি উমনি নামনিৰ কোনখন অসমৰ ভাষা কৈছে? মানে বুজিবলৈ অকণ ব্ৰেইনত প্ৰেচাৰ দিব লগা হৈছেতো। বুজিছো, এইটোৱে জাতিটোৰ বাবে বৰ দুৰ্ভাগ্যজনক ঘটনা। ঘটনা বুজা নাই, কৈছো ৰ, কিন্তু নিজৰ জাতিৰ বিষয়ে কটু মন্তব্য কৰিব লাগিব। গতিকে আহক নাথ, আমি অলপ পাৰলৈকে যাওঁ। অসমীয়া ভাষাত কিমান সুন্দৰ সুন্দৰ মণিমুকুতা সিঁচৰিত হৈ আছে, অথচ আমি নিজৰ ভাষাটোক এটা কিম্ভূত কিমাকাৰ ৰূপ দিছো। বাৰী শাক পাচলিক কয় চব্জি, ল'ৰা ছোৱালীবোৰ বাচ্চা, নকল হ'লগৈ বটলা, ইয়াতকে তাতকে কয় ইয়াত চে তাত চে, কাৰোবাক খেদিবলৈ ফুটবে চে। ৱাহ, মই কিন্তু স্পেল বাউণ্ড হৈ গৈছো, আপোনাৰ মাজত মই ইয়াং বিকুদৰক দেখিছো, মানে প্ৰিয়াৰ মোমায়েকক। প্ৰিয়া? হে, কি হ'ল, চিঞৰিছে যে? প্ৰিয়াক আপুনি কেনেকৈ জানে? কিয়, আমাৰ সম্বন্ধ প্ৰায় 25 বছৰ পুৰণি। কি? অৱশ্যে মাজতে 16টা বছৰ আমাৰ কোনো যোগাযোগ নাছিল। কিন্তু দুদিনমানৰ আগতে আমাৰ পুনৰ মিলন হ'ল। মিলনো হৈ গ'ল? কয় কি হে, মানে চাৰি চকুৰ মিলন। কিন্তু বিকুৰৰ আৰু তেওঁৰ ভাষাই মাজত সোমাই চব বৰবাদ কৰি দিলে। এতিয়াতো মই প্ৰিয়াৰ কাষ চাপিবই নোৱাৰা হ'লো, এইবিলাককে ভাবি শুনি গৈ আছিলো। তেনেতে এখেতে প্ৰিয়া, মই কি কৈছিলো নাথ, এইখন প্ৰিয় পথাৰ নহয়, আৰু এয়া আমাৰ প্ৰিয়ব্ৰতৰ প্ৰিয়া। অল দ্য বেষ্ট, আহো, যদি বুঢ়াটো নাই ময়ো মোৰ প্ৰিয়াক লগ কৰি আহোঁ। অল দ্য বেষ্ট। কি, আপুনিও ইংৰাজী কৈছে? নাই, আপুনি এওঁক দিয়াটো ঘূৰাইহে দিছোঁ। মইতো ক'ম যাওক নাথ, ভাষাৰ প্ৰাচীৰ চূৰ্ণ বিচূৰ্ণ কৰি আপোনাৰ প্ৰাচীন প্ৰীতিক উদ্ধাৰ কৰকগৈ, আমাৰ শুভেচ্ছা থাকিল। ধন্যবাদ।
আসলতে কি জানা কৰিছে, কিন্তু বর্তমান ভুল কৰি রং নম্বৰতে কথা পাতি আছে পেচেৰা। আপুনি তেনেকে কলে নহব নহয়, আমাৰ ছাৰ মানে মহাশয় মতে জাতিটোৰ বাবে চিন্তা কৰা মানুহটো এজনেই আছে, মাত্ৰ এজন। কোন আপুনি আকৌ? আৰু মহোদয়, জাতিটোকো জানো স্বাস্থ্যৱান ডেকা গাভৰু নালাগে। লাগে লাগে, কিন্তু মই এতিয়া আহো, এবাৰ ঘৰৰ পৰা আহোগৈ, সভালৈ আহিম বাৰু। ধন্যবাদ ধন্যবাদ। সব শুনি আছিলে, ইয়াত কিয় ৰৈ আছে? যিটো মোহৰ খুটি যাওক যাওক। অ প্ৰিয়নাথ, সেইদিনা তুমি মাতবোৰ নকৰাকে গুচি গলা যে। যাবলগীয়া হল মানে, টেকনিকেল প্ৰব্লেম, কিন্তু আজি মই বহিম বুলি আহিছো। প্ৰিয়া কত মাহিদেউ? প্ৰিয়া তাই বন্ধু এজনক লগ কৰিবলৈ গৈছে, তুমি বহাচোন। আজি মামাৰ লগত ৰাহুলৰ দোষ আঁতৰিব বুলি ভাবিছিলো, কিন্তু এই কেইটো কৰ পৰা ওলাল? কোন কৰ পৰা ওলাল বাৰু? তুমি? কিন্তু মাহীদেৱে যে কলে তুমি কোনোবা বন্ধুক লগ কৰিব যোৱা বুলি, কিয় গুচি আহিলা? কিয়? মই অহাৰ বাবে বেয়া পাইছা যদি? শুনাচোন, মই কিয় বেয়া পাম? তোমাক ইয়াত লগ কৰিবলৈ মই কিমান ৰিস্ক লৈ আহো, আৰু তুমি মামাকতো জানা। ক'ত তুমি যে আৰু কি, মই ক'ব খুজিছিলো যে মামা আৰু আজি নাহে। ইমান ভয় নে? এদিনটো সঁচা কথাটো চবেই গম পাব, যেতিয়া গম পাব তেতিয়া দেখা যাব। এতিয়া আহক, হিয়াবা আহ। সি মোক সদায় তেনেকৈয়ে মাতে ন, আৰু কি, নিজৰ বা খুচিমতে মাতিব পাৰি। কি হল বহিলা যে? হিয়াবাই আৰু কৈছে মানুহজনৰ ইয়াত ক্ৰেক আছে, নিজে প্ৰিয় নাটো, সেইকাৰণে চব ছোৱালীকে প্ৰিয়া বুলি মাতে, কোনোবা যদি কাৰোবাক বেলেগ নামেৰে মাতে চব ভাঙি ছিঙি খাস্তাং কৰি দিয়া। হয়নে? ইচ, সি বৰ জ্ঞানটো দিছে। বায়েৰহঁতে ল'ৰাটোৰ লগত কি কৰি আছে মই নাজানো বুলি ভাবিছ নেকি? যিদিনা ধৰা পৰিব। মাহীদেউ আহা আহা, প্ৰিয়াও আহি পোৱা হলে। প্ৰিয়া? মাহীদেউ? এই চোৱাচোন, তুমিতো নাজানাই, কেনেকৈ জানিব, নতুন মানুহটো। মানে এই হল আমাৰ ঘৰৰ প্ৰিয়া, আৰু এই বন্ধুজনী হৈছে বাহিৰৰ প্ৰিয়া। বাহিৰৰ ঘৰৰ, বুজিলো। আমি মাকটো সঁচা কথাটো ক'ব পাৰো? পাৰো, কিন্তু তোমাৰ মায়ে জানো বৃগুধৰৰ গদাহেন বাক্যবান সহ্য কৰিব পাৰিব, গতিকে এতিয়া একোৱেই তেওঁৰ অন্তৰ্জয় কৰাৰ চেষ্টা কৰো। তোমাৰ কথা বতৰাবোৰো মামাৰ নিচিনাই হৈছেগৈ। কি কৰিব আৰু, মামাৰ ভাগিনীয়েকো প্ৰেমত পৰিছোতো।
লাইফ ধূপকাঠি মই মোৰ সালত কা শক্তি আৰু বিশ্বাসযোগ্য তাঁতৰ সুৰক্ষা কিংবা শৰীৰৰ হিমালয়া পিউৰিফাইং নিম নহ'লে কেতিয়াবা সেইটো ফুটাহেঁতেন ভাবকচোন ৱাছা এইটো নুফুটে বাহিৰৰ পৰাহে বন্ধু ভিতৰটো খালী মূৰ্খ এতিয়া ক'বলৈ আহিছ গবেক আ ভাস্কৰ সি নাই নাই আজি তো মিটিঙলৈ বিয়াৰ মোমায়েককো মাতিছিলো এতিয়াতো নাই নাই আপুনি চিন্তা নকৰিব সিহে নাই কিন্তু মছলা মানে ভাষণটো মোৰ লগতে আছে লওক দুখন সভাৰ দুটা ভাষণ আৰু যা যা মোৰ প্ৰেমৰ এনিমি তইতো নাজান এই টু ইন ওৱান প্ৰিয়াৰ প্ৰিয়ই আজি কাক কত খালে পৰম শ্ৰদ্ধাৰ ৰাইজ মই মন কৰিছো আমাৰ ভিতৰত কিন্তু মই বৰ বেছি দীঘল নকৰো আৰু যি কম সেই কথাখিনি মই নিজেই নিজেই লিখি লৈ আহিছো ৰাইজ আজি এই অনুষ্ঠানটিৰ বৰ্ষপতি উৎসৱ ইয়াৰ প্ৰতিষ্ঠাতা আছিল মোৰ দেউতা এক্স মিনিষ্টাৰ ডাঙৰীয়া অকালতে বগা সাজ পিন্ধিবলৈ বাধ্য হোৱা আমাৰ ভাই ভনীসকলক এজন দুষ্ট প্ৰকৃতিৰ লোকে অত্যাচাৰ কৰিবলৈ চেষ্টা কৰে কিহৰ অজলাটো গাৰ্লছ হোষ্টেললৈ গৈ ছাত্ৰী নিবাস কি ছাত্ৰী নিবাসলৈ গৈ কি হল ৰলি কিয় তাৰ পাছত কি হল মানে স্পেচিয়েল চিকেন ৰোলটো অসমীয়াত কি বুলি ক'ম নিজৰ ভাষাত যিবোৰ বস্তুৰ নামেই ক'ব নোৱাৰ সেইবোৰ বস্তু মুখত দিয়াটো অনুচিত এফালে এইটোৰ যে মূৰত একো নাই সেইটো মই আগতেই জানিছিলো তাৰপাছতো তাক আহি দেখিবলৈ দিছো যে আহকচোন এনেকৈ যদি দহৰ উপকাৰত অহা দুটামান কাম হয় কিনো বেয়াটো হল অন্তত আমাৰ সেই ৰূপকোঁৱৰ পথৰ উন্নতিটো হল কাগজে পত্ৰই টিভিত এইবোৰ কি ওলাইছে দেখা নাই চি এমে তো ফোনত মোক ৱাৰ্ণিং দিছে ৱাৰ্ণিং দিছে দম দিছে নেকি খং উঠিব লাগিলে কিন্তু মই বিষম্বাদী হৈ দিম কেও থাক আৰু তোমালোকেও মোৰ কথা মন দি শুনা আচলতে শুনিবলৈ মই এনেয়ে কৈছো কৰাটোতো মই কৰিমেই এম এল এ সিয়ে হৈ থাকিব কিন্তু আজিৰ পৰা ৰজা পথাৰ মই চলাম এ বৰ ভাল হব ছাৰ ধুনীয়া হব শিয়ালৰ জাকদাক সিংহৰ এক সিংহৰ পোৱালি কি এনেকুৱা হেৰি হয় নেকি যত চব শুনিলা মোক হেৰি হেৰি বুলি কৈ থৈ গ'ল কিবা খং উঠিব চব কথা ফাঁচ কৰি দিম ছাৰে কৈছে কি তাৰমানে আপোনালোকৰ কিবা চিক্ৰেট কি বুলি ভাবিছা বিনানীৰ হাতত এক্স মিনিষ্টাৰৰ কিমান কলা টকা আছে কোনে জানে বুলি ভাবিছা হেনে
এইকেইদিন অফিচতে তাঁত বাতি কৰি থাকোঁতে কৈছে। অফিচ মানে তোমাৰ ককায়েৰাৰ জলসিঞ্চন? হয়, কিন্তু সিহঁতৰতো ডিপাৰ্টমেণ্টৰ এলচি হয় নাই। তাৰপাছত প্ৰিয়াৰ ভালনে? প্ৰিয়াৰ ভালেই। আৰে তুমি যেনেকৈ উত্তৰটো দিছা, মই যেন কোনোবা বেলেগ প্ৰিয়াৰ কথাহে সুধিছো। তুমি কৈছা কিহে? তুমিতো তাইক প্ৰিয়াৰ খবৰহে সুধিছা, তাইকো তেনেকৈ ক'ব লাগিব। এতিয়া কি হ'ব প্ৰিয়া? প্ৰিয়া? তাৰ মানে তুমি প্ৰিয়া নহয়, তাৰ মানে তোমালোকে মোৰ লগত নটাংকি কৰি আছিলা? কি কি কৈছা? এইবোৰ শব্দ মোৰ সন্মুখত? আপুনি চুপ থাকক হে, মোৰ লগত চুপাৰ গাদ্দাৰি হৈছে আৰু আপুনি আপুনি মোক ভাষা শিকাই আছে। আই এম বিং চিটেড বাই দিছ বিউটিফুল ফ্রুটস। কি এইদৰে ইংৰাজী শব্দৰ মিশ্ৰণ কৰি? এই মিশ্ৰণ বৰ ডাল ভঙা শব্দ কৈ কৈ কি চাব মিশ্ৰণ? দেখুৱাই আছো, চবকে দেখুৱাই আছো মিশ্ৰণ। উইস্কিত এক ফুটা চাইনাইট মিক্স কৰি যেতিয়া মই গেল্প কৰি দিম নহয়, চবকে দেখুৱাই আছো। ইউ ফ্ৰোজ। প্ৰথম দিনা বিষ্ণুজ্যোতিৰ ভূমিকাত তোমাৰ পাৰফৰ্মেঞ্চ ভাল হৈছিল যদিও আজি ৰাতিপুৱাৰ ব্ৰেকিং নিউজ, বৃক দৰ্শকনক পুনৰ সন্দেহৰ কলীয়া মেঘে চানি ধৰিছে। জানো জানো আংকেল, সেইকাৰণেতো আমি বাইকৱালা প্ৰিয়ব্ৰতৰ পুনৰ এণ্ট্ৰি কৰাব খুজিছো আৰু তাৰ কাৰণে ইয়াৰ যিকোনো এটা ৰুম আমি গ্ৰীণ ৰুম হিচাপে ব্যৱহাৰ কৰিব বিচাৰিছো। আমাৰ মানে তুমি আৰু ভাস্কৰ? নহয়, প্ৰিয়ব্ৰত আৰু বিষ্ণুজ্যোতি, মইতো অসমৰ প্ৰথম টুইন মান ব্যক্তি। হিয়া পাছতো যে অন্য এক কাৰণ আছে, মই সেইটোতো বুজিব পাৰো, কিন্তু হিয়াইতো প্ৰিয়নাথক সঁচাকেই ভাল পায়, কিন্তু ইমানখিনি হোৱাৰ পাছত জানো প্ৰিয়নাথে সম্বন্ধ নাৰাখিব, এইটো তেওঁক কেনেকে লগ পাব পাৰি? মানে তেওঁৰ বৰ্তমানৰ অস্থায়ী ঠিকনাৰ এটা আভাস দিব পাৰিবনে প্ৰিয়া? আকৌ বিষ্ণুজ্যোতি, আপুনি মানে মই ঠিক আপোনাক চিনিব পৰা নাইতো, কিন্তু অনুগ্ৰহ কৰি কওকচোন, মই বাৰু শ্ৰী প্ৰিয়নাথ নাথৰ বাসগৃহত উপস্থিত হৈছোনে? মানে মানে এইটো প্ৰিয়নাথৰ ঘৰ হয়নে বুলি যদি সুধিছে তেন্তে হয়, এইটোৱেই ঘৰ। ধন্যবাদ, আপুনিয়ে নিশ্চয় তিলনাথ নাথ, প্ৰিয়নাথৰ জ্যেষ্ঠ ভাতৃ, অভিযন্তা। মই কেনেকৈ জানিলো প্ৰিয়নাথেইটো কৈছে? অঁ বুজিলো, আপুনি তাৰমানে মোৰ ভাইটোৰ ফ্ৰেণ্ড। মই তেওঁৰ ভাতৃসমূহ শুভাকাংক্ষীহে। অঁ সেয়া সি আহিলেই, আপোনালোকে তেনেহলে বাৰ্তালাপ কৰক, মই ক্ষন্তেক বিশ্ৰাম কৰোঁগৈ। মই কেতিয়াও নাযাওঁ। আপোনাৰ বক্তব্য মোৰ বোধগম্য নহ'ল নাথ, মইতো কাৰো প্ৰতিনিধি হৈ আপোনাক নিমন্ত্ৰণ কৰিবলৈ অহা নাই, বৰং মই আপোনাক ক'বলৈ আহিছো, তাৰপাছত আৰু এই সম্বন্ধ চিৰদিনৰ বাবে শেষ কৰি পেলাওক। কি? মই ভাবিছিলো আপুনিতো মোক ইয়াত সহায় কৰিবলৈ আহিছে। আপোনাক সহায়? বহক। মানে বৰ দপদপাই তাৰ পৰা চুইচাইড কৰিম বুলি গুচি আহিলোতো, এতিয়া আকৌ তালৈ কেনেকৈ যাব? উপায় আছে। আছে? কিয় নাথাকিব? কাইলৈ যেতিয়া আপুনি প্ৰিয়াৰ ঘৰত প্ৰৱেশ কৰিব তেতিয়া দেখিব। আরে কি
ইমান আচৰিত হোৱাৰ দৰকাৰ নাই। খঙতে কিবা কিবি কৈ দিলো। সেইটো চিটুৱেশ্যনতো মানুহে তেনেকৈ ক'ব। তুমিতো আমাক ফ্ৰড ফ্ৰড বুলিও কৈছা। প্লেনটো মোৰহে আছিল, গতিকে সকলোকে দুখ দিয়াটো ভাল কথা হোৱা নাই। এতিয়াতো গম পালাই যে মই প্ৰিয়া নহয়, মোক বাদ দি দিলেইতো হৈ যায়। কেনেকৈ বাদ দিম? মই দিলকে ডুব গলোৱেই। তোমাকে বিয়া কৰাম প্ৰিয়। কিন্তু সচৰাচৰ বিয়াৰ দৰে নহয়, এইখন বিয়াত কইনাৰ উপাধিৰ সৈতে নামো সলনি হ'ব, আৰু তুমি হবা মিছেছ প্ৰিয়নাথ নাথ, প্ৰিয়া নাথ। কাৰ তাকত আছে বে? মোৰ আগত এইবোৰ বতলা ভাষণ জাৰি লাভ নাই। প্ৰিয়া ইজ মাই গুড ফ্ৰেণ্ড, অ'কে? তোৰ ভাল বন্ধু বুলি কৈছে? অঁ কৈছো, আলবত কৈছো। ইয়াৰ ভয় আহি আছে, এটা গিফ্ট কিনিব লাগে। লেটছ গ' প্ৰিয়া। মই নাযাওঁ প্ৰিয়া। নোযোৱা? অঁ নাযাওঁ। তুমি যে এটা পাক্কা টাপৰি মইতো জানাই নাছিলো। মোৰ ঘৰৰ পৰা বাহিৰ হৈ যোৱা, কেট আউট। কি মোক তুমি শুনা নাই? ফুট বে মঙালি, নাইতো লাপা মাৰিম ইয়াত আৰু লাষ্ট যায় গিৰিব গুৱাহাটী। চল ফুট। অ'কে দেখা যাব। কিৰণনাথ যাবি নেকি? নাই, মোৰ লগত গ'লে কনডেম হৈ যোৱাৰ ভয় আছে। ভয় কি আছে? তবে তোমাৰ লগত যাবলৈ অকণমান টেকনিকেল প্ৰব্লেম আছে। মৰদ বনো ইয়াৰা মৰদ। এই সাহিত্য সভা, বাই বাই। আহিল মানে ময়ো আহিলো বাইদেউ, এতিয়া যাওঁহে। বোলা হিয়া, মানে প্ৰিয়া। বোলা আহো প্ৰিয়া। এইমাত্ৰ যে ওলাই গ'ল, দেখাততো একেবাৰে আমাৰ বিষ্ণু জ্যোতি, নহয়নে? মই ভবা কথাটো তই ভাবিছ কল্পনা। এতিয়া সময় কিমান হ'ল? আজি যদি বিষ্ণুজ্যোতিয়ে সময় ৰাখিব নোৱাৰে, তেনেহ'লে জানি ল'বি এই গুণ্ডাটো আৰু বিষ্ণু দুটা নহয়, একেটাই ল'ৰা। চাৰিটাৰ ত্ৰিশত আহিম বুলি কোৱা নাছিল জানো? কেইছেকেণ্ডমান আছে। মই কিন্তু চিয়'ৰ, মানে নিশ্চিত যে দেখা দেখি হলেও দুইজন বেলেগ বেলেগ ল'ৰা। স্বভাৱো চোৱা, এজন যদি দিন আনজন ৰাতি। প্ৰিয়া বেয়া নাপাব, এই সময়ছোৱাত কিন্তু ৰাতি বুলি কোৱা নহয়, গধূলি বা সন্ধিয়া বুলিহে কোৱা হয়, নহয়নে মামা? মামা, আপোনাৰ চাউনিত মই অবিশ্বাসৰ ৰেঙনি দেখিছো যে। তুমি বাৰু পোনে পোনে ইয়ালৈকে আহিছানে? মামাই বাৰু মোৰ লগত ৰহস্য কৰিছে নেকি? মানে মই এবাৰ কোৱাৰ পিছত যে মই য'তে ত'তে ভ্ৰমি ফুৰি সময়ৰ অপচয় নকৰোঁ, যেনেকৈ কৈছিলো সেইমতে নিৰ্ধাৰিত সময়ত মই উপস্থিত হোৱাহি নাই জানো? নহয় হৈছা, মই সুধিব বিচাৰিছিলো যে ৰহস্য ৰহস্য বুলি কয় জানো? নকয়, তাতেইতো মোৰ যত দুখ। নিজৰ হাতত ইমানবোৰ ধুনীয়া ধুনীয়া শব্দ ব্যৱহাৰৰ আশাত বহি আছে, আৰু আমি আমি মানে ৰবা, আমি মানে সকলো এটা জাতি। মই যদি ৰহস্য বুলি নকৈ মামাই মোৰ লগত ইয়াৰ কি কৰিছে বুলি ক'লোহেঁতেন, তুমি চাগে ক'লাহেঁতেন বাহ কি ভাষা! ইহঁতে আৰু তোমাক ক'ত মলে পাৰিব, কিন্তু আজি একেবাৰে ছাতি লৈ আহিলা যে। কাৰণ আছে, কিন্তু তাৰ আগতে মই অলপ বোজামুক্ত হৈ লওঁ নে?
নুঠা নাকি তোমার মা টকা হলে বোম বিক্রি করার দোকান নহয় বলি তো কইছে ঠিক আছে আর আ ভাস্কর আসানে কি হল কেবাদিনও অহা নাই যে কব নয় নাকি আমার সারকটু যুব মন্ত্রায় ঘেরাও করেছিল এওকো ঘেরাও কিয় এ কেনু কব বোলে নিবনয় সংস্থাপন করব লাগে এতিয়া সিএম স্যার যদি নকরে আমি কেনেকে করব পারো ঠিকই একেবারে নাই করা বলেও কব নোরা মানে মানে তোমার সারকো আসলে সংস্থাপনে করা হয়েছে বা মই তো খবর না জানো হে এক্স মিনিস্টার স্যার কি কইছিল যতে ততে মুখন কেউ খুলে সারর কবলিকা খিনি তুমি কইছা যে তুমি নু কোন মনে নি পড়ে সারর মুখপাত্র রাইজর হেব আখিখর ভিক্ষারি হে আর মনত পড়িছে মনত পড়িছে কি কটো হয় মানে ভিক্ষারি তো চাব লোক হে রবা আসল কথা কোয়া হয় নাই নহয় আ ভাস্কর ও ময়ও ইয়াত পিয়াও ইয়াত আছে যাব লহে লাজ লাগিছে লাজ আর আপনার আছে জানো বস্তুটো কিনো কব সভা খনলে মামাকো মাতি নিছিল তো বুঝিছে তো কেতাই কইছে কি করা যায় আলোচনাটা করব লাগিছিল হব এদিন রাতিপা আহক কথাটো পুঙ্খানুপুঙ্খভাবে আলোচনা করা হব এটো ঠিক হব না কোনটো আলোচনাটো নহয় ইটো পুঙ্খাটো পুঙ্খানুপুঙ্খ বড় প্রমাণী বস্তু এটা এটাই গাই থাকুন রিজাল্ট ভালো গোলা গোলা কাকতি পুঙ্খানু পুঙ্খ পুঙ্খানুপুঙ্খ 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 ভার পদার্থটোর লগত কি কথা পাতি কচোন এবার কবি না কম ব মামা ছাতির কথা কবলে গলে ঘরের পর ওলাই আকাশলে চালো দেখিল মেঘাচন্ন আর আমার বুড়া মিঠাইও কই থাকা জানো বুড়াই কইছে বোলো সাতি লাঠি ইতি অনি নে এরিবি ওই নে এরিবি এরি বজে লাগিলে ঠিয়ই মরিবি ঠিয়ই মরিবি তুমি এটা ইয়াল বিহু মারিবা নাকি তুমি অসমীয়া ছোৱালী হয় এই কথা কৈছা বিহু কি যেতিয়া তেতিয়া পাতিব পাৰি নি বিহু হৈছে বসন্তক আদৰাৰ উৎসৱ আচলত জীয়ৰী বোৱাৰীৰ তাঁত বাতিৰ দৃশ্য গধূলি ঘৰে ঘৰে ঢেঁকীৰ শব্দ এয়াহে বিহুৰ বতৰ আৰু এটা কথা মামা কিবা ক'লে নেকি নাই নাই তুমি চলাই যোৱা চলাই যোৱা বিহু আমাৰ জাতীয় উৎসৱ কিন্তু সেই বুলি বছৰটোৰ আধাখিনি সময় এটা জাতীয় উৎসৱত মজি থাকিব লাগেনে অসম সম্পর্কে তোমার জ্ঞান যে প্রচুর সেইটো কথা আমি বুঝিব পাৰিছো কিন্তু বিষ্ণুজ্যোতি তোমার জীবিকা মামাই তুমি কি করা জানিব বিচাৰিছে তুমি ব্যাংকত চাকরি নকৰা জানো নিশ্চয় মামা মই এক রাষ্ট্রকৃত ধনভঁৰালত কার্যরত যদিও বর্তমান এক গভীর অধ্যয়নের বাবে আর্জিত ছুটিত আছো টান অসমীয়া কয় এওঁ বাৰু এই প্রিয়া বান্তু তহঁত এতিয়া ইয়াৰ পৰা যাচোন মই বিষ্ণুৰ লগত বিশেষ কথা এটা আলোচনা কৰিব খোজো প্ৰাইভেট নেকি অ'কে মাত নলগোৱাকৈ গুচি নাযাবা কিন্তু মামাই মোক কিবা সুধিব খুজিছিল নহয় মানে তুমি আমাৰ প্ৰিয়াক কেনে দেখা কেনে দেখো মানে আপুনি আচলতে সুধিব খুজিছে মই প্ৰিয়াক বিয়া কৰাম নে নাই মানে আমি প্রিয়ার বাবে উপযুক্ত বরর সন্ধান করে আছো তো তুমি যদি কোয়া নাই মা মই মোর
মোৰ জীৱন সংগিনী বাছনিৰ দায়িত্ব মোৰ মাক অৰ্পণ কৰিছে। কি হল মামা? বাৰু বিষ্ণু, তুমি অলপ পঢ়াচোন। কি কৈছিলো মিষ্টাৰ ফুকন, যে আপুনি পস্তাব, আজি পস্তাইছেতো। মামাৰ কি হল হে, একেবাৰে মনে মনে গৈ বিচনাত উঠিল যে। এভৰি ডগ হেজ হিজ ওন ডে। প্ৰথম দিন তেওঁৰ দিন আছে আৰু এতিয়াৰ পৰা প্ৰত্যেকটো দিন মোৰ দিন। ইচ, তই এই বুৰ্বক আমি কিয় কৰিলি? আৰে তোক যদি প্ৰপজেল দিছিলে তই থাপ মাৰি ধৰিবহে লাগিছিল। প্ৰপজেল মোক দিয়া নাই, বিষ্ণুকে দিছে। কেতিয়াবা দিবও জানো? চাই থাক, বিষ্ণু যদিৰ কাৰণে তেওঁ আশাটো অলপ বাঢ়িবলৈ দে। আৰু এটা কথা কি জান, মানুহে যি বস্তু সহজতে নাপায় সেই বস্তুটোৰ প্ৰতি বাঢ়ি যায়। ঠিক আছে, বাঢ়ি গ'ল। এতিয়া বিষ্ণু যদিৰ আঁৰত থকা এই প্ৰিয়ব্ৰত কাকতিকৈ এদিন বুকুটোৰে আদৰি ল'ব। আৰুতো বেছিদিন নাই, সেইদিনাই হ'ব মোৰ নাটকৰ ক্লাইমেক্স। কথা এটা আছে, মানে বিয়া এখন পাতিব লাগে। বিয়া? কাৰ বিয়া পাতিব খুজিছ? ছোৱালীৰ মত আছে, কাইলৈ 11টা বজাত দেউতাকে মাতি পঠাইছে। তেতিয়াহ'লে ঠিক আছে। বাছ, তোৰ কি আৰু একো ক'বলৈ নাই? আছে, তই আন কিবা এটা ধৰা হলে মই বেছি ভাল পালোহেঁতেন। এনিৱে চাচোন কি হয়। গুড মৰ্ণিং ফুকন। অ' ভুলেই হ'ল। ইয়েছ, সুপ্ৰভাত ফুকন। সু নহয়, সুপ্ৰভাত। আচৰিততো, আমাৰ ডাক্তৰক তেন্তে চবেই ডাক্তৰ সুৰেণ শইকীয়া বুলি কওক। মই কিন্তু তেওঁ সদায় সুৰেণ শইকীয়া বুলিহে মাতো। আপুনিতো বাৰু মাতেই, কিন্তু তেওঁ চাগে আপুনি আন কাৰোবাক মাতিছে বুলিহে ভাবে। বাৰু যাওক, আপুনিতো আমাৰ মহেন নাথৰ ল'ৰাটোক লগ পাইছেই। হোৱাট ইজ ইয়'ৰ এছেছমেণ্ট অফ দেট বয়? আকৌ ভুল হ'ল। তেওঁৰ বিষয়ে বাৰু আপোনাৰ মতামত কি? মতামত আৰু কি, ঠিকাদাৰো মোহৰ এটা মাৰি থৈছে, সেয়েহে ককায়েকে দিলেহে যদি দুই এটা কাম পায়। গতিকে ককায়েক যলৈকে বদলি হৈ যায় তাতেই তেওঁ ঠিকাদাৰী কৰে। মইতো তেওঁক জলসিঞ্চনৰ এটা বগা হাতী বুলিহে কওঁ। ঠিক আছে, এতিয়া আহোঁ। অ' ৰ'বা ৰ'বা, ইমান দিনৰ মূৰত আহিছা, চাহ একাপটো খাই যোৱা। থেংক ইউ, কিন্তু এতিয়া থওক, 11 বজাত মোৰ এটা ডাঙৰ কাম আছে, আহোঁ। বাৰু। কিন্তু ফুকন, আপোনাৰ চাহ কাপৰ কাপটো কিন্তু অসমীয়া নহয় দেই। কি ক'বা ভাবি আহিছাতো? আৰে দেখিছা, এইটো তুমি মাত্ৰ মোৰ নাম্বাৰটো ৰিং এটা দিবা। দেউতা আহিছে, তুমি চিন্তা নকৰিবা। লাভ ইউ জান। লাভ ইউ টু। কি? সৰি, গুড মৰ্ণিং আংকেল। মৰ্ণিং মৰ্ণিং। অ'কে, কাম কাজ কেনে চলি আছে? মানে আপুনি কোনটো কামৰ কথা কৈছে? কেইবা ঠাইতো কাম চলি আছেতো। আই চি, কিন্তু তুমি মেনেজ কেনেকে কৰা? মানে আজি কিছুদিনৰ পৰাতো তুমি ইয়াতেই ব্যস্ত হৈ আছা। ইয়াতে? অহ হয়, এক ছেকেণ্ড আংকেল। হেল্ল'। অঁ চেন, কিয় ফোন কৰিছিলোঁ মানে? মোৰ পে'মেণ্ট এটা। কি? এই মামুলি এমাউণ্ট এটাৰ কাৰণে। এমাউণ্টটো মনত নাই। আৰে 52 লাখ বুলি মই কিমান বাৰ ক'ব লাগে? অঁ হ'ব, 52 লাখ। আৰু এইটো তোমাৰ বাবে মামুলি এমাউণ্ট।
কামটো সাগে তোমার ককাইদেউ দিয়া। ককাইদেউ দিয়া মানে? মানে তো মই নকও। শুনা, হিয়া মোর একমাত্র ছোৱালী। তাইর বিয়া মই এজন অনেস্ট এন্ড হার্ড ওয়ার্কিং লড়ার লগত হওয়াটোকে বিচার। ককায়েকর পাশে পাশে ট্রেন্সফার হয়ে ঘুরি ফুরা কোনো লড়া মোর পছন্দ নয়। কিন্তু আঙ্কেল, মই বিচরা ধরনের লড়া এজন প্রিয়ব্রতর লগত আহিছিল। হিয়া, ব্যাংকত কাম করা সেই লড়াজন মোর ভালো লাগিছে। দেউতা, হিয়া তুই তো জানোই মই লুক ঢাক করে কোনো কথা নকো। তো তয়ে লব লাগিব, বাট মই কবই লাগিব, আই এম নট এট অল ইমপ্রেসড বাই ইয়োর চয়েস। তুমি কি দরকার আছিল 52 লাখৰ কথা শুনাবলৈ? আরে মই তো ভাবিছিলো ডাঙর এমাউন্ট এটা কলে মোরও ওয়েট বাড়ি যাব, কিন্তু এটা তো যে করো প্রিয়া। প্রিয়নাথ নাথে তো প্রিয়া বলে ভুল করে হিয়ার প্রেমত পড়েছিল। কথা তো মই জানো, কিন্তু তুমি না জানা যে নিরঞ্জন আঙ্কলে প্রিয়নাথর ঠাই তোমাকে যাওয়া হিসাবে পাবলে বিচাৰিছে। ও কি? নাই নাই, সেইটো হবহি নোৱাৰে। কিয়? তই কি চিৰদিন নিজে ভাত ৰান্ধি খাবি? অ, তুমি তাৰমানে কব খুজিছা যে মানুহে মাত্ৰ ৰান্ধনিৰ দৰমহাটো বচাবলৈহে বিয়া কৰে? মোৰ পিছে ৰান্ধনি ঠিকেই হৈ আছে। কি? এতিয়াও হায়দৰাবাদতে আছে ভানু, প্ৰিয়া, প্ৰসাদ, তেলেগু। হব দে, মই ব্রেকফাস্টত ইডলি সাম্বর বড় ভাল পাওঁ। ওকে, লেটস কাম টু দ্য বিজনেস। নাচ নাথক এটা শক দিব লাগে। কিয়? খং উঠিলে মানুহটো বৰ নাটকীয় হৈ যায়। আৰু আমি তেওঁৰ প্ৰব্লেম চল্ভ কৰিম, তেওঁ আমাক এণ্টাৰটেইন নকৰিব নেকি? আৰে হা হা হিয়া, ভাস্কৰ, তই তেওঁক লগেই পোৱা নাই। এয়াই হিয়া, এতিয়া তোৰ মতামত ক। মতামত? কিহৰ মতামত? মতামতৰ দৰকাৰ হৈছে তো, ভাস্কৰ ক। মই আৰু কি ক'ম, এজন কন্যা দায়গ্ৰস্ত পিতৃয়ে বিচাৰিছে যেতিয়া মই কেনেকৈ আপত্তি কৰিম? মোৰ আপত্তি নাই। কি প্ৰিয়া, তুমিতো আমাক সহায় কৰাৰহে কথা আছিল। কিন্তু প্ৰিয়নাথ, মাক দুখ নিদিওঁ, তুমিতো মোৰ প্ৰেমৰ চেম্পল টেষ্ট কৰিবলৈ চান্সেই নাপালা। কিন্তু সিয়াতো তোমাৰ বন্ধু, তুমি তোৰ লগতো। আজি মই জানো সব সেলফিছ, সব গদ্দার, এই দুনিয়াত সঁচা প্রেমর কোনো ভ্যালুয়ে নাই। ফ্রেন্ডশিপ মাই ফট সিঙ্গি একেবারে মই। হব হব না, অদরকারীকে চান্দম নৃত্য করব না লাগে। এইটো আসলে আপনাক জগাবলে এটা অ্যালার্ম আছিল। মোর বাবে ও চিন্তা নকৰিব, মোর হিয়াখন ভানুপ্রিয়ার লকারত সুরক্ষিত হয়ে আছে। সাউক নাথ, মোৰ আচলতে আপোনাক এটা কথা সুধিবলগীয়া আছে। নিৰঞ্জন অঙ্কলে হিয়াৰ আটাইতকৈ ডাঙৰ ৱেল উইচাৰ নহয় জানো? তেখেতক অসন্তুষ্ট কৰি আপোনালোক জানো সুখী হ'ব পাৰিব? হিয়া, তেখেতে বিচাৰিছে আপুনি এনেকৈ দাদাৰ অনুগ্ৰহত কাম কৰাতকৈ নিজে কিবা এটা কৰক। কিন্তু মই কি কৰিম, দাদায়েতো মোক সেই একেখিনি কথাকে কৈ আছে। কিন্তু মই আপোনাক এটা ব্যৱসায়ৰ কথা ক'ব পাৰোঁ, যদি কৰে। কৰিম কৰিম, মই হিয়াৰ কাৰণে যি কৰিব লাগে কৰিম। মুৰ্গী বেচিব। মই ইয়াক কৈ আছিলো ইহে কথাটো চিৰিয়াছলি নললে, যি নহওক বেটাৰ লেট দেন নেভাৰ। কিন্তু আপুনি কি ক'ব খুজিছে মই বুজিছো, কিন্তু অলপটো ইনভেষ্ট কৰিবই লাগিব, আৰু এষ্টাব্লিছ বিজনেছটো পইচা সোনকালে ঘূৰি আহিব। হ'ব বাৰু দিয়া, মই ইয়াক কৈ কৈ যিটো কাম কৰাব নোৱাৰিলো, হিয়াই অন্তত ইয়াক চিধা ৰাস্তালৈ আনিলে। কিন্তু কাকতি, সেইদিনা আহোঁতে তোমাৰ ভাষা পোচাক বৰ আচহুৱা আছিল, সেইবোৰৰ আঁৰতো কোনোবা হিয়াই আছে নেকি? কথাটো তেনেকুৱাই দাদা, তেওঁ প্ৰিয়াৰ কথা কৈছে। কি?
প্রিয়ব্রত আর প্রিয়া বাহ পিছে প্রিয়ব্রত আর প্রিয়ার মাজত আর এজন আছে যার নাম শুনলে মুখেদি ওলায় তেওঁ শান্ত করবলকে মোৰ এই ছদ্মবেশ আজি প্রিয়নাথর ককায়েক আর নবায়েক আহিছিল লগত বিষ্ণুজ্যোতিও বিষ্ণুজ্যোতি আসল মানুহটো তেওঁহে মই প্রথমে ভাবিছিল মোৰটো যোৱা এটাই হব আর তেওঁ আর মুরগি বিক্রি করবনে কিন্তু বিষ্ণুয়ে কি কলে জানে বোলে খুড়াদেউ এটি সামান্য গুটিয়েই তো এদিন এজোপা প্রকাণ্ড বটবৃক্ষ হয়ে গেল বাহ কি লড়া কি মনের ভাব আর আর কি ভাষা মাত্র একটা কথা এই লড়াটো নিজের প্রতি বড় উদাসীন হে চাচুং এই নিজের বিয়ার সমস্ত দায়িত্ব মাকর উপর দিয়ে দিবহি আছে এবার যদি আমার বিয়ার কথাকে কলে হেতেন দুই দুই চারি ছয় আট আট বাইশ হাজার এসপ্তাহতে বাইশ হাজার ইমানবোৰ টকা জমা থবলে তেওঁ পাইছে কো এমএলএ ছাৰৰ এঠাইত চকু পৰিছে সেইখন ঘৰলৈকে ইটো নিউ সিটো নিউ বুলি কৈ নিপতিয়ে মাতা মাতা তেওঁক মাতা তেওঁক মাতা মিছা ক'লে কেইডাল হ'ব হে আমাৰ এইটোৰ যে কেতিয়া মগজ গৈ মগজ ফুলে হ'লটো কিয় তেওঁক মাতা কিবা প্ৰব্লেম কত পালে ছাৰ মই পটো বাদ দিয়া হে ইমানবোৰ টকা জমা কৰিবলে তুমি কত পালা অদৰকাৰীকেনো কিয় প্ৰেচাৰ বহাইছে ছাৰ মই জানো কেতিয়াবা এই কথাটো আপোনাক সুধিছো মোক সুধিবা তুমি হয় মই কিয় কাইলৈ ৰাইজেও সুধিব যে মিষ্টাৰ বিনানীৰ হাতত কোটি কোটি টকা জমা থবলে আপুনি কত পালে এতিয়া পাছবুকখন দিয়ক নহলে সংবাদ মেল মই কিন্তু বুজিছো মামাই নিশ্চয় সেইজনৰ কথাই কৈছে মোক যিজনৰ নকল ৰূপ বুলি কোনোৱে কোনোৱে সন্দেহ কৰিছে নহয় মামা তুমি ঠিকেই ভাবিছা কিন্তু সেই সন্দেহ যে অমূলক সেই কথাটো ইতিমধ্যে প্ৰমাণিত হৈছে তাৰোপৰি নিজৰ ভাষা সংস্কৃতিৰ প্ৰতি তিলমানো শ্ৰদ্ধা নথকা জনৰ লগত তোমাৰ তুলনা হ'ব পাৰে জানো এই কথাটো কালিলৈকে মই বিশ্বাস কৰিছিলো কালিলৈকে কিয় কালি ৰাতি তেওঁ মোৰ ঠিকনাটো উপস্থিত হৈছিল কি হয় প্ৰথমতে মই তেওঁক সম্ভাষণ পৰ্যন্ত জনোৱা নাছিলো কিন্তু মোৰ বন্ধুৰ লগত কৰা বাৰ্তালাপ শুনি বুজিব পাৰিলো যে আনৰ ভাষা আনৰ সংস্কৃতিৰ প্ৰতি ন্যূনতম শ্ৰদ্ধা প্ৰদৰ্শন নকৰি কেৱল নিজৰ ভাষা নিজৰ সংস্কৃতিক খামোচ মাৰি ধৰি থাকি মই যেন এক দুৱাৰ খিৰিকী নথকা বন্ধ ঘৰতহে বাস কৰি আছো বিষ্ণুজ্যোতি তুমি এইবোৰ কি কৈছা মই ঠিকেই কৈছো মই বুজিব পাৰিছো যে এইটো শতিকাত বাস কৰি মই সময়ৰ লগত আগবাঢ়িব পৰা নাই মই আৰু বুজিব পাৰিছো যে তেওঁৰ বাহ্যিক ৰূপটো দেখিয়েই তেওঁৰ প্ৰতি এটা ভুল ধাৰণা লৈ আহিছিলো তুমি কৈছা কি হে বিষ্ণুজ্যোতি যিটো ল'ৰাই ভাষাৰ নামত কিছুমান জাবৰ জোথৰ মুখলৈ আনিব পাৰে হয় মামা সেয়াও এইখন ঘৰত তেওঁৰ প্ৰতি হোৱা ব্যৱহাৰৰ প্ৰতিবাদহে আছিল আপুনি ঠিকেই কৈছে মামা তেওঁৰ লগত মোৰ তুলনাই নহয় তেওঁ যেন মহাসমুদ্ৰত বিচৰণ কৰা এটা প্ৰকাণ্ড তিমি আৰু মই যেনে ক্ষুদ্ৰ পুষ্কৰৰ অতি সৰিয়া পুষ্কৰ হেমকোষৰ 843 নং পৃষ্ঠাত থকা মতে পুষ্কৰ মানে পুখুৰী তুমি যদি তেওঁক কেতিয়াবা লগ পোৱা বুজিবা যে কেতিয়াও যদি পুখুৰী বুলি নকৈ টেংক বা পণ্ড বুলিও কোৱা হয় অসমৰ পুখুৰীবোৰৰ পানীবোৰ শুকাই নাযায় আৰে আপুনি আজি যে একেবাৰে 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 কি এওঁ বিষ্ণুজ্যোতি বেজবৰুৱা নহয় আজি মানে আমাৰ দলৰ ভলণ্টিয়াৰ নিচিনা লাগিছেতো তাতে বাইকখনো দেখা নাই মনে মনে থাকা ক'বলৈ কথা নাই যদি কিন্তু তোমাক কি লাগে
নহয় এনেই আহিছিল। চাইটো কৈয়ে থাকে ন খবৰ এটা লবলৈ। তুমি চাওক কি হে এনেই মোৰ গৰুটো গৰম হৈ আছে, বেছিকৈ কথা কৈ থাকিলে কিন্তু হব আজিলে হব ভংগ আহি আহো মামা। ইচ আজি গোটেই মানুহ ভৰ্তি হৈ আছে দেখোন। আৰু কি ইমান বৰ মানুহেই আছিল, এতিয়াতো আপুনিও আহিল। আহিলো এম এল এ হলেও মইতো এটা মানুহেই দিয়কচোন। আপোনালোকৰ দৰে মোৰো দুখন হাত দুটা ভৰি দুটা নাক আছে। দুটা নাক অ নহয় নাকটো এটাই ৰক্ষা এটা থাকোঁতেই ইমান। ভাবকচোন দুটা থকা হ'লে আপোনাৰ বাৰু যাওক কাইলৈ প্ৰিয়াৰ জন্মদিন, আপুনিতো আজিৰ পৰাই প্ৰেমৰ কথা ভাল পোৱাৰ গান গাব লাগে। আৰু কি প্ৰিয় ৰঞ্জন কথা ক'ব পাৰো মানে তুমিতো লিখি দিবাই কিন্তু গান এটাহে জানো আপুনিও গান জানে। সেই দুৰ্ভগীয়া গানটো কি বাৰু? গানটো নহয় ছোৱালীজনীহে দুৰ্ভগীয়া ডিঙি কালি বাৰু আমিয়েই গাম বাৰ্থডে প্ৰেমৰ গীত কিন্তু এটা জবৰদস্ত খানা পিনাৰ আয়োজন হ'ব লাগে। বাৰ্থডে বিকুটৰ ফুকনে তোক বাৰ্থডে পাৰ্টি দিব তেন্তে প্ৰিয়া এইটো মনত বৰ দুখ পাব, তেওঁৰ জানো আৰু কোনো আপোন মানুহ নাই। চাব খুজিছে নেকি মই এম এল এ থাকোঁতে। হেল্ল' ঘোষ কাইলৈ মোৰ আপোন মানুহৰ জন্মদিৱস। জন্মদিন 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 দহ বিশজন মানুহৰ বাবে এটা খানাৰ বন্দোবস্ত হ'বনে? হ'বনে তুমি কোৱাৰ পাছতো হ'বনে নহয় হ'বই লাগিব। কি খাম মানে? চব খাম। মই কোন তুমি পাহৰিলা নেকি? হ'ব ছাৰ বলক। আৰে কিয় অলপ আগতে তো আপুনি মই শুই আছিলো। শুই আছিলে ক'ত? পাগল নেকি? পাগল বলিয়া নেকি? আৰু মা অ তুমি পাগল হ'ব গিয়া কি হৈছে কি হৈছে তোমালোক দুজন? নহয় মই মানে বচ বলা জন্মদিন আছে আহ ভাস্কৰ কাইলৈ দেই পাতি পাতি আহোঁ বলা অহোঁ। আ ছাৰ কালি আমাক বিচাৰি পাব জানো? আধা ঘণ্টা লাগিব, ভিমেৰে নেলাগে চ্যালেঞ্জ ৰৈ নোৱাৰি। ইমান ৱাৰ্ড সানফিষ্ট মাৰি লাইট ফ্ৰম আই টি চি আপুনি জানেনে উইমেনছ হলিক্স ইয়াৰ কেলছিয়াম ফৰ্মুলা দিয়ে কেছে কেছে কৰে হে মুক দিয়ে ভিটামিন আৰু পুষ্টিতত্ব মই বিচৰা মতে ট্ৰপিকেনা মাই হেল্থ মাই ৱে ভৰিলৈকে গৈ চালখল পৰে কি কৰিছিলা প্ৰথমতে আহি গ'ল গ্ৰেট হাউণ্ড আজিতো বাবাৰ অগ্নি পৰীক্ষা বিকুদৰ ফুকনে যদি আমাৰ বাবাক বিষ্ণু জ্যোতিৰ দৰে মানি লয় তেতিয়াহ'লেতো কথাই নাই কিন্তু জ্যোতি নলয় তেওঁ জ্যোতি ডোণ্ট ৱৰি বাইদেউ তাই যদি বিষ্ণুকে একচেপ্ট কৰিছে আমাৰ বাবা কিবি কৰিব মনোজ তুমি মনে মনে আছা যে মনে মনে থকা নাই বাইদেউ মই ভাবিছো ফুকনৰ বহুত কথাই সাধাৰণ মানুহৰ সৈতে নিমিলে তেওঁ বুজি পালেও তেওঁ নিজৰ ভুল কেতিয়াও স্বীকাৰ কৰি নলয় সেইকাৰণে মই বাবাক কৈছিলোঁ যে তুমি যাৰ লগত প্ৰতিযোগিতাত নামিছা সেই মানুহজন পৰাজিত হ'লেও পৰাজয় স্বীকাৰ নকৰে তুমি তেখেতৰ বিষয়ে ইমানবোৰ কথা হয় বাইদেউ আজি হয়তো আপোনাক ক'ব পাৰোঁ যে বিকুদৰ ফুকন মোৰ দেউতা
দেউতা। মনোজ, আনন্দৰ জন্মদিন, আনন্দৰ জন্মদিন। আনন্দ কোন আনন্দ? আনন্দ নহয়, আনন্দৰ জন্মদিন। আনন্দ হ্যাপি জন্মদিন, বার্থডে, হ্যাপি বার্থডে। বলে আহিছা মোক তোমাৰ লগৰ বুলি ভাবিছা নেকি? কি যে কয়, আপুনি আৰু মোৰ লগৰ? মইতো এম এল এ মামা। ঠিক ঠিক, তুমি এম এল এ কারণে লগত বন্দুক ধারি লৈ আমার ঘরলৈ আহিবা। তোমার খুশি মতে তোমার সেলা সামুন্দার হাতত মাছ মিঠাই পুঠি আমাক অপমান করিবা। রবসুন মামা, আপনি মোক ইমান বকা বকি করলে, আজি মই প্রিয়ার আনন্দর লগত ওলাই গৈছে। কি সেই কাপোৰত ঝুলা লোৱা জনৰ লগত? তেওঁ যিয়েই নহওক, তাত তোমাৰ কি? নহয় মানে মোৰ সন্দেহ হৈছে, সেই যে বাইক লৈ অহাজন আৰু ঝুলা লোৱাজন দুজন নহয় এজন মানুহ। হেৰা, তুমি নিজকে কি বুলি ভাবিছা? তুমি বিষ্ণুজ্যোতিক মোতকে বেছি চিনি পোৱা নেকি? মই বিষ্ণুক আৰু সেই ঘটাসুৰটোক একেলগে দেখিছো। একেলগে কেনেকৈ? মই কিন্তু তোমাক চাই আছো দেই, কিবা খং উঠিব লাগিলে। ৰব মামা, তোমাৰ হৈছে কি হেনে? মামাৰ মুখে মুখে কথা কৈছা? তেখেত কোন নাজানা নেকি? যোৱা ঘোষৰ হোটেলত খবৰ লোৱাগৈ। মই যাওঁ। যোৱা। কি হল মামা, বহকচোন। হে ৰবা, হে ঘৰলৈ গৈছিলো, হাত মুখ ধুবই পৰা নাই, বহা। হ'ব। নাই ছাৰ, অৰ্ডাৰটো কেনচেল কৰি দিছে। হঠাতে যে সকলো মোৰ বিৰোধী হৈ গল। ইহঁত কেইজনে আন কৰবালৈ গল, তুমি এতিয়া যোৱাগৈ ঘৰলৈ। ঘৰলৈ কেনেকৈ যাম? আপোন মানুহ হেৰাইছে যে, আৰু এইটোৰ কি কৰো? আঙুঠি। আঙুঠি কিয় আনিছা? ভাবিছিলো আজি একেবাৰে কটা চিঙা কৰিয়ে যাওঁ, কিন্তু কি হব, আঙুঠি পিন্ধাবলৈ কইনাই হেৰাল নহয়। বলা আমি যাওঁ। বল মামা, চিন্তা নাই, পুৰা ৰজা পথত থানা লগাই দিম, চিন্তা নকৰিব। নাই নাই, চিন্তা একেবাৰে কৰা নাই, কিন্তু তুমি পুলিচ মাতিব নালাগে, লগত বিষ্ণুজ্যোতিও আছেতো। হেল্ল, অ ঠিক আছে, অ তোলা তোলা তোলা, মোলৈ খালি পঠাই দিবা, হ'ব। চা চিপ্ৰাক মাৰিলে নেকি? বাৰু দেখা যাওক কৰ পানী কলৈ যায়। মামা আহোঁ, চাপলা আহোঁ। এওঁলোকে আকৌ বিষ্ণুহঁতৰ লগত কাজিয়া নকৰেতো? থ কাজিয়া কৰিবলৈ হাঁহ লাগিবতো, নিজৰ ঠাইখনতে বৌ বিচাৰি ঘূৰি ফুৰাটোৱে কিহৰ কাজিয়া কৰিব? Happy birthday to you, happy birthday.